नमस्कार एतिया कोरोना अतिमारीर जेन भयंकर अवस्थाटिके गति करिछे समग्र भारतबर्ष अहोमतो एतिया आक्रांतर संख्या बृद्धि पाइछे बहुत मनत प्रश्न उदय होइछे जे अहोमत आको लकडाउन होबो नेकि ताको पूर्ण पर्याय लकडाउन एतिया निसिना नहय जेने धने प्रथम अवस्थात होइछिल स्तब्ध होइ परिबो नेकि गुवाहाटीके धरि अहोमर केबाटो प्रान्त कारण गुवाहाटीतो एतिया जेन एक गण संक्रमणर छबि आमि देखिबले पाइछो एइ खण्डबते आजि प्राइम टिभितत सबिस्तारे आलोचना करिम स्टुडियोत उपस्थित थका अतिथिसकलक मैं चिनि कर दु विचार विशिष्ट मनोरोग विशेषज्ञ डॉक्टर संगीता दत्त आमार सहित आछे स्वागतम जानाइछो समाजकर्मी मीरा बरठाकुर डांगरियानी आछे स्वागतम जानाइछो लगते लेखक समाजकर्मी और शिक्षाविद सीमा बरा आछे आमार सहित आपनाक स्वागतम जानाइछो आमार सहित किछु समय पछते लाइव थाकिबो डॉक्टर नवज्योति गगৈ लगते थाकिबो अलकमणि भट्टाचार्य आरो थाकिबो संजय ससेरिया तेलुकर सहित आमी कथा पातिम एइ सन्दर्भते प्रथमे मय मीरा बरठाकुर डांगरियानी काखले आहिछो एटा कथा खूब उलाय आछे एकै दिनत आको एबार जे 18 तारिखर पुरा लकडाउन आको समग्र अहोम चुरी हबो एबार देखर कथा कोआ नाय अहोम कथा कइसे हाय सम्पूर्ण रूपे स्तब्ध होइ परिबो मार्चर शेखर फाले प्रथम अवस्था जेनेका होइसिन ठीक तेनेका धरनर हबो बले আপুনি কি কব এই খণ্ডৰ পথ সচাকৈ তেনে অৱস্থা হ'ব নেকি পৰিস্থিতি হৈছে কৰোনা কৰোনাৰ ভয়াৱহতা নিশ্চয়কৈ আছে গতিকে কৰোনা বৃদ্ধি পাইছে আমি যিবিলাক কৰোনাৰ আপডেট দেখি আছো সেই আপডেটবিলাক চালে কৰোনাৰ ভয়াৱহতা বৃদ্ধি হৈ আহি আছে ছ'চিয়েল ডিষ্টেন্সিং আমি মানিব লাগিব আমি যিখিনি সতৰ্কতা ল'ব লাগে চব ল'ব লাগিব কিন্তু ছ'চিয়েল মিডিয়াত আমি দেখিছোঁ যে আকৌ এটা উৰা বাতৰি কিছুমান ওলাই আছে যে 18 তাৰিখে মানে পৰা হ'ব নেকি গতিকে এইবিলাক ৰাইজে একচুৱেলি বিশ্বাস কৰিব নালাগে ছ'চিয়েল মিডিয়া গভৰ্ণমেণ্টে যেনেকুৱা এটা কথা আমালৈ গাইডলাইন দিব সেই গাইডলাইনটো মানে কৰোনাৰ ক্ষেত্ৰত আমি সকলোৱে মানি ল'ব লাগিব কিন্তু এটা কথা হৈছে যে আমাৰ বৰ্তমান আমাৰ পৰিস্থিতিত আকৌ যদি লকডাউন হয় তেতিয়া চলিব কেনেকৈ মানুহবিলাক এতিয়া ইমান আৰ্থিক অনাটনত মানুহবিলাক আপোনাৰ মানে জৰ্জৰিত হৈছে মোৰে এটা সৰুকে সৰু ফেক্টৰী এটা আছে মই কেইজনমান এমপ্লয়ী লৈ কাম কৰি আছিলোঁ কিন্তু আজি প্ৰথম যেতিয়া কৰোনা হৈ গ'ল এইটোতো আৰু কৰোনা কোনেওতো আৰু মানে পলিটিকেল পাৰ্টিয়ে ক্ৰিয়েট কৰা বস্তু নহয় এইটোতো আৰু এটা গোটেই বিশ্বব্যাপী হৈছে গতিকে সেইটো আমি নুই কৰিব নোৱাৰোঁ কিন্তু মই মোৰ নিজৰ ফেক্টৰীত এমপ্লয়ী বন্ধ কৰি দিবলগীয়া হৈছে ইনফেক্ট মই যি 4-5 জন 10 জন মানুহ আছে মই নিজৰ পকেটৰ পৰা পইচা দি আছোঁ অহা মাহৰ পৰা মই সেইটোও দিব নোৱাৰোঁ তেনেকুৱা হাজাৰ হাজাৰ মানুহ আছে আৰু আপুনি লকডাউন যদি আকৌ হৈ যায় এতিয়া লকডাউনটো মানে শিথিল কৰোঁতে এতিয়া আজিতো মই এতিয়া আপোনাৰ তালৈ আহি থাকোঁতে লকডাউনটো নাইয়ে বাৰু এতিয়া কিন্তু মানুহে কোনো মানে পাহৰি গ'ল আৰু বহুত কৰোনাৰ কথাটো মানুহৰ মনত আছে নিচিনা মোৰ লগা নাই কাৰণ আপোনাৰ লিফ্টত উঠা সময়তো বহুত ভিৰ হয় দেখি আহিলোঁ গতিকে মই ৰাইজলৈ এটা বিনম্ৰ অনুৰোধ জনাম যে দোকান পোহাৰো খুলি থাকক ব্যৱসায় বাণিজ্যও সমান্তৰালভাৱে কৰি থাকক কিন্তু যিখিনি চৰকাৰে গাইডলাইন দিছে এই গাইডলাইনখিনি মেইনটেইন কৰি ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি চলা ভাল গতিকে আকৌ 18 তাৰিখৰ পৰা যদি মানে লকডাউন হৈ যায় এনেকুৱা এটা দুৰ্ভিক্ষত মানুহ মানে পৰিব যিটো আপুনি মানে কৰোনাত মৰাবলৈ নাপায় মানুহ মৰিব পাৰে সেইখিনি কথা গুৰুত্বপূৰ্ণ কিন্তু আমি সামগ্ৰিকভাৱে এটা কথাও চাব লাগিব যে এতিয়া অসমত আকৌ বৃদ্ধি পাইছে সেইটো এটা কিন্তু দুশ্চিন্তাজনক কথা মই সীমা বৰাৰ কাষলৈ আহিছো আপুনি কি মন্তব্য প্ৰকাশ কৰিব যিহেতু আপোনালোকে শিক্ষা প্ৰতিষ্ঠানৰ সৈতে জড়িত এই সময়খিনিত এতিয়া আকৌ যদি পুনৰ লকডাউনৰ সময়সীমা বৃদ্ধি কৰি দিয়া হয় মানে এনেকুৱা হ'বগৈ নেকি এটা সময়ত যেনেধৰণে অসম আন্দোলনৰ বাবে 2-3 বছৰ ধৰি পঢ়াৰ পৰিৱেশ নাছিল এই কৰোনাৰ বাবেই এতিয়া তেনে পৰিৱেশ হ'বগৈ নেকি তেনেকুৱা কিবা আশংকা আপুনি দেখা পাইছে নেকি হয় আচলতে কি হৈছে আমি এতিয়া কৰোনাৰ লগত সহবাস কৰিব লাগিব নহয় জানো কাৰণ লকডাউন এনেকৈ লকডাউন হৈ থাকিলে আমাৰ আৰ্থিক অনাটনটো হ'বই আৰু লগে লগে কি হয় আমাৰ ষ্টুডেণ্টৰ ওপৰত বহুত বেয়া প্ৰভাৱ পৰিছে কাৰণ অনলাইন ক্লাছেছ হৈছে যদিও অনলাইন ক্লাছেছ হৈছে যেনেধৰণে ধৰক হ'ব লাগে তেওঁলোকে যিখিনি পাব লাগিছিলে সেইখিনি পোৱা নাই তাৰ ফলত বহুত অসুবিধাৰ সৃষ্টি হৈছে আৰু মই ভাবোঁ লকডাউন নোহোৱা ভাল লকডাউন নোহোৱাকৈ আমি কেনেকৈ সামাজিক ডিষ্টেন্স মেইনটেইন কৰিব পাৰোঁ আৰু তাৰ লগতে চৰকাৰে আমাৰ যিখিনি নীতি নিৰ্দেশনা দিছে সেই নীতি নিৰ্দেশনাখিনি মানি চলিলে নিশ্চয় আমাৰ একো বিপদ নহ'ব বুলি ভাবোঁ মই প্ৰথমবাৰৰ বাবে দুদিন একেৰাহে দেশৰ প্ৰধানমন্ত্ৰীয়ে ৰাজ্য মুখ্যমন্ত্ৰীসকলৰ সৈতে কালিৰ পৰা বৈঠকত বহিব আৰু এই বৈঠক গুৰুত্বপূৰ্ণ বুলিয়ে কোৱা হৈছে মই ডক্টৰ সংগীতা দত্ত আপোনাৰ কাষলৈ আহিছোঁ এই বৈঠকখনৰ পাছত কিবা সিদ্ধান্ত হ'ব পাৰে বুলি মানুহৰ মনত এতিয়া দুশ্চিন্তা বাঢ়িছে বহুতে লকডাউন বিচৰাই নাই কিন্তু বেমাৰটো যাতে বিয়পি নপৰক সেইটো কামনা কৰি আছে এক প্ৰকাৰ মানসিক অন্তৰ্দণ্ডত যেন ভুগি আছে সকলো মানুহ নিশ্চয় মানসিক অন্তৰ্দণ্ডত ভুগিছে আৰু বৰ্তমান দেখা গৈছে যে
মানুহর মাজত হতাশা ডিপ্রেসিভ ডিজর্ডার উদ্বিগ্নতা এনজাইটি ডিজর্ডার বা বিভিন্ন ধরনের রাগিয়াল বস্তুর সেবন সাবস্টেন্স এবিউজ ঘরতে থাকি মানুষে মদ্যপান করেছে মই নিজেই বহুতক চিকিৎসা করেছো এটা হেরোইন লৈ আছে সৰু সৰু ল'ৰা ছোৱালীবিলাকে ক'ৰপৰা পাইছে সেইটো আচৰিত কথা দেই গতিকে এনেকুৱা ধৰণৰ মানসিক সমস্যাবিলাক খুব বাঢ়িছে মানসিক চাপ বাঢ়িছে বিভিন্ন বয়সৰ মানুহৰ মানসিক চাপ বাঢ়িছে কিন্তু এটা খুব গুৰুত্বপূৰ্ণ কথা যে প্ৰধানমন্ত্ৰী যেতিয়া দেশৰ প্ৰধানমন্ত্ৰীজন যেতিয়া বৈঠকত বহিব দুদিন দুদিনীয়া বৈঠকত বহিব লকডাউন আমি বিচৰা নাই লগতে আমি এই ভাইৰাছটো বিয়পাটোও বিচৰা নাই দুয়োটাইতো সম্ভৱ কেনেকৈ সম্ভৱ যদি আমি ইতিমধ্যে উল্লেখ কৰা নীতি নিৰ্দেশনাসমূহ ভালকৈ মানি চলোঁ অতি দুৰ্ভাগ্যজনক কথা এইটোহে যে মানুহে সেইখিনি নীতি নিৰ্দেশনা মানি চলিবলৈ টান পাইছে বা মানি চলা নাই এচাম মানুহে যেনেকৈ ইতিমধ্যে মোৰ আগৰ পেনেলিষ্টগৰাকীয়ে ক'লে যে এতিয়া যদি আমি ৰাস্তাই ঘাটে আমি বাহিৰলৈ ওলাই যাওঁ তেতিয়াহ'লে ক'তো যে কৰোণাৰ কাৰণে মানুহ যে আতংকিত হৈ আছে তেনেকুৱা আমাৰ অনুভৱেই নহয় মানুহে সামাজিক দূৰত্ব বজাই চলা নাই মানুহে মাস্ক পৰিধান কৰা নাই আৰু সকলোবিলাক কথা মানি চলা নাই তাৰ ফলতে এতিয়া গণ সংক্ৰমণ আৰম্ভ হৈছে আৰু বৃদ্ধি পাবলৈ ধৰিছে এটা সময়ত যেতিয়া বহিৰাজ্যত থকা মানুহখিনি উভতি আহিছিল তেতিয়া আমি জানিছিলোঁ যে তেওঁলোকৰ কিছুমানৰ দেহত কৰোণা ভাইৰাছ থাকিব আৰু সেইমতে আমি পাইছিলোঁ পৰীক্ষা নিৰীক্ষা কৰি কিন্তু আমি তেতিয়া কৈছিলোঁ যে সেইখিনি আমি চম্ভালি ল'ব পাৰিম কাৰণ তেওঁলোকক কোৱাৰেণ্টাইন কৰা হ'ব কিন্তু আমি তেতিয়া ভাবিছিলোঁ যিটো প্ৰথম পৰ্যায়ৰ লকডাউনৰ সময়ত আমি ভাবিছিলোঁ যে মানুহে ইতিমধ্যে তেওঁলোক সজাগ হৈছে সচেতন হৈছে নীতি নিৰ্দেশনা কিয় মানিব লাগে সেইখিনি নামানিলে কি হ'ব সেইখিনি তেওঁলোকে বুজি লৈছে কিন্তু অতি আশ্চৰ্যজনক কথা এইটোহে যে লকডাউনৰ প্ৰথম পৰ্যায়টো গ'ল দ্বিতীয় পৰ্যায় গ'ল তাৰপিছতো মানুহে যেন এতিয়াও বুজি পোৱা নাই তেওঁলোকে দেখিও নেদেখাৰ নিচিনা হৈ আছে মানে মানুহৰ এতিয়া মানে এনেকুৱা হৈছে নেকি মই মাজতে হস্তক্ষেপ কৰিছো যে প্ৰথম অৱস্থাত খুব ভয় খালে যিহেতু কৰোণা কথা ওলাল তাৰপিছত বহুত প্ৰচাৰ চলোৱা হ'ল যে সাৱধান হ'লেই মানুহ বাচিব পাৰি লাহে লাহে সকলোৰে অভাৱ অনাতনো হ'ল তাৰপাছত যেন সেই ভয়কো তেওঁলোকে নিজেই প্ৰত্যাহ্বান জনালে ভয় খাই থাকিলেও আৰু লাভ নাই আমি ওলাই আহিব লাগিব আৰু এক প্ৰকাৰ যেন এতিয়া লাহে লাহে পাহৰিবলৈ ধৰিছে মানুহে নহয় সেইটো কিন্তু সঠিক দিশত চিন্তা চৰ্চা কৰা বুলি মই নাভাবোঁ প্ৰাঞ্জল তাৰ কাৰণটো হ'ল ভয়ত সোমাই থকা ঘৰত সেইটো উচিত নহয় ভয়ত আতংকিত হৈ থকা উচিত নহয় কিন্তু সজাগ হ'বই লাগিব নীতি নিৰ্দেশনা মানিবই লাগিব ভয় খাই ঘৰৰ ভিতৰতে সোমাই হতাশাত ভুগি উদ্বিগ্নতাত ভুগি আত্মহত্যাৰ কথা চিন্তা কৰি বা ভৱিষ্যতটো কি হ'ব ল'ৰা ছোৱালীৰ কেৰিয়াৰ কি হ'ব সেইবিলাক ভবাৰ সময় এতিয়া নাই কাৰণ ইতিমধ্যে আমি সেইবিলাক ভাবি চিন্তি শেষ কৰিলোঁ এতিয়া হ'ল মানসিক পৰিপক্কতা বৃদ্ধি কৰাৰ সময় এতিয়া হ'ল নিজৰ প্ৰতি দায়বদ্ধতা সমাজৰ প্ৰতি দায়বদ্ধতা পৰিয়ালৰ প্ৰতি দায়বদ্ধতা বৃদ্ধি কৰাৰ সময় গতিকে এতিয়া ভয় নেখাই নিজৰ দায়িত্ব পালন কৰাৰ সময় আৰু তাৰ বাহিৰে আমাৰ যিখন চৰকাৰ আছে তেওঁলোকে এতিয়ালৈকে যিখিনি কৰোণাৰ ক্ষেত্ৰত যিখিনি তেওঁলোকে কাম কৰিছে যথেষ্ট মই ভাবোঁ যে খুব ভাল কাম কৰিছে আৰু প্ৰথম পৰ্যায়তো আমি কৈছিলোঁ যে অসমত যেতিয়া কৰোণাৰ সংক্ৰমণ হ'বই নোৱাৰিলেহেঁতেন যদি মানুহখিনি অকণমান সাৱধানে চলিলেহেঁতেন কিন্তু এতিয়াও মই ভাবিছোঁ তেওঁলোকে সকলো কথা চালি জাৰি চাই মানে মই যদি গ্ৰাফডাল চাওঁ যে যিকেইদিন প্ৰথম অৱস্থাত লকডাউন হ'ল তাৰ পূৰ্ণ পৰ্যায় অতি কঠোৰভাৱে আৰক্ষীয়ে ৰাজপথত নামি মানুহক বাধ্য কৰাইছিল বেত্ৰাঘাটো কৰিছিল বিভিন্নজনক মানে অতি কঠোৰ আৰু একেবাৰে নিমামৰ পৰিৱেশ ৰাজপথত এইকেইদিনত যেনেধৰণে বাঢ়িছিল এতিয়া মানে এই সময়ছোৱাত কিন্তু তাতকৈ বহুগুণে বাঢ়িছে এতিয়া লকডাউন আনলক ওৱান চলি আছে এটা কথা ক'ব বিচাৰিছিলোঁ প্ৰথম পৰ্যায়ত যেতিয়া লকডাউন আৰম্ভ হৈছিল বা দিয়া হৈছিল তাৰ প্ৰধান উদ্দেশ্যটো এইটোহে আছিল তেতিয়া তাৰ উদ্দেশ্যটো কি আছিল যে মানুহে কৰোণা ভাইৰাছ কি নাজানিছিল মানুহে লকডাউন কিয় দিছিল সেইটো বুজি নাপাইছিল গতিকে মানুহক যাতে সজাগ কৰিব পৰা যায় নীতি নিৰ্দেশনা কিয় মনাটো দৰকাৰ হাতখন কিয় পৰিষ্কাৰ কৰি ৰখাটো দৰকাৰ হেণ্ড চেনিটাইজাৰ কি হাতখন চাবোনেৰে কিয় ধুই থাকিব লাগে এই কথাখিনি মানুহক বুজোৱাৰ কাৰণে কিছু সময় চৰকাৰৰো দৰকাৰ হৈছিল বা সকলোৱে বুজাৰ কাৰণে অকণমান সময় দৰকাৰ হৈছিল সেই সময়খিনি প্ৰথম পৰ্যায় বা দ্বিতীয় পৰ্যায় লকডাউনত আমি চৰকাৰে আমাক দিছে দেই গতিকে সেই সময়ৰ পিছত মই নাভাবোঁ যে আজিৰ দিনত কোনোবা মানুহে নীতি নিৰ্দেশনা মনাৰ প্ৰয়োজনীয়তা বুজি পোৱা নাই যদি কোনোবাই মানি চলা নাই সেইটো তেওঁলোকে স্বইচ্ছাই মানি চলা নাই আৰু তেনেকুৱা সেইটো মই কম সামাজিক বা নিজৰ প্ৰতি দায়বদ্ধতাৰ অভাৱ বুলি মই এটা কথা কওঁ যে লকডাউনটো প্ৰথম যেতিয়া হৈছিল আমিও একদম ঘৰৰ পৰা ওলোৱা নাছিলোঁ
একদম ভিতৰত মানুহবিলাক হৈ আছিলে পেনিক হ'ব এতিয়াও নালাগে মই কৈছোঁ পেনিক হ'ব না সাৱধান হ'ব লাগে নিশ্চয় সাৱধানতা অৱলম্বন কৰিলে এনেও ভাল বাৰু কিন্তু কথাটো হৈছে মই এতিয়া আপোনালোকক কম এই যে টিভি স্ক্ৰীনবিলাক যে চলি থাকে টিভি স্ক্ৰীনবিলাকত মানুহবিলাক কেনেকুৱা মানুহে এটা বস্তু দেখি আজি আপুনি এডভাৰটাইজ এটা যেতিয়া কলগেটৰ এডভাৰটাইজটো কৰে তেতিয়া কলগেটৰ এডভাৰটাইজটোত কলগেটৰ ভিতৰত কি বস্তু আছেতো বেলেগ কথা কিন্তু এডভাৰটাইজটো ইমান ধুনীয়াকৈ কৰে সেইটোৰ প্ৰতি মানুহ আকৃষ্ট হয় এতিয়া টিভিত কৰোণা লৈ পেলাই যিবিলাক আপোনাৰ শেহতীয়াভাৱে যিবিলাক মানে প্ৰচাৰ চলি আছে তাত মানুহবিলাকে বাইফাৰ্কেট কৰি পেলাই বস্তুবিলাক চাইছে তাত মানে এনেকুৱা হৈছে আপোনাৰ ধৰক যদি চৰকাৰী পক্ষ ক'ৰবাত সভা সমিতি হৈছে তাত তেওঁলোকে ছ'চিয়েল ডিষ্টেন্সিং মানা নাই তাত তেওঁলোকে মাস্ক পিন্ধা নাই তাত তেওঁলোকে কোনোবা মন্ত্ৰী যদি হেল্থ মন্ত্ৰী গৈছে তেওঁৰ লগত 50 মানুহ গৈছে উইদাউট মেইনটেইনিং ইন ছ'চিয়েল ডিষ্টেন্সিং গতিকে মানুহবিলাকে ভাবিলে যে হোৱাট ইজ দিছ এই কথাটো মানে শাসকীয় পক্ষ মানুহবিলাক গ'লে ছ'চিয়েল ডিষ্টেন্স মানিব নালাগে নেকি শাসকীয় পক্ষ দলীয় মানুহবিলাক গ'লে ছ'চিয়েল ডিষ্টেন্স মানিব নালাগে নেকি তাৰমানে আমাক ক'ৰবাত শ্বাসৰুদ্ধ কৰিব বিচাৰিছে নেকি যদিও তেওঁলোকে জানে এতিয়া আজি ধৰক মই ইয়াৰ পৰা গৈ থাকোঁতে ঘূৰি আহোঁতে হাতটো চালে মোৰ নিজৰে লাগে ক'ৰবাত কৰোণা চৰোণা লাগি আহিছে নেকি সেই ডৰটো আছে তাৰপিছত যেনে টেলিভিশ্যনৰ স্ক্ৰীণটোত চাওঁ কোনোবা এজন মন্ত্ৰীয়ে এগালমান মানুহলৈ উইদাউট এনি ছ'চিয়েল ডিষ্টেন্সিং আপোনাৰ কালি বাগজানতো আপুনি চাওক তাত মানুহ অত্যন্ত বেয়া অৱস্থাত আছে তেওঁলোকটোতো একদম মানে এনেকুৱা এটা অৱস্থাত আছে তেওঁলোকে কৰোণাৰ কথা পাহৰি গ'ল কাৰণ ভাতৰ কথা আছে নিজৰ ঘৰখন জ্বলি গৈছে কিন্তু তাতে চৰকাৰখনৰ কি কাম আছিলে চৰকাৰৰ কাম আছিলে যে চিফ মিনিষ্টাৰ গৈ আছে ধৰ্মেন্দ্ৰ প্ৰধান গৈ আছে বিফৰ ডেট তেওঁলোকে এটা মানে প্ৰশাসন লগাই ছ'চিয়েল ডিষ্টেন্সিংটো মেইনটেইন কৰিব লাগিছিলে কাৰণ টিভি পৰ্দাত আমি গধূলা দেখিম নহয় কিন্তু টিভি পৰ্দাত আমি গধূলা দেখিলোঁ যে তেওঁলোকে কোনো ধৰণৰ ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰা নাই মই মোৰ কথা কোৱা নাই দেই কমন মানুহে টিভিটো চাই পেলাই এফেক্টিভ হয় মটিভেশ্যনটোনো কি নিশ্চয় মটিভেটটো ডিমটিভেটেড কৰিব কাক হৈছে তাৰমানে তেওঁলোক আমাৰ বাবে আদৰ্শ হয় গতিকে তেওঁলোকক কি কৰিব লাগিছিলে আজি যদি মই চিফ মিনিষ্টাৰ হ'লোহেঁতেন তেতিয়াহ'লে মই ক'লোহেঁতেন যে কাইলৈ যিমান 500 মানুহ আছে 500 মানুহ মই 3 ঘণ্টা লগ পাম কিন্তু মানে মানুহ কিয় বেফিকিৰ হৈছে আজি মহাৰাষ্ট্ৰ হৈছে ৰেড জোন তাত মানে বিন্দাস মেৰিন ড্ৰাইভত এতিয়া ৱাকিং মৰ্নিং ৱাক ইভিনিং ৱাকত মানুহ ওলাই আহিছে কাৰণটো হোৱাট ইজ দ্য ৰিজন বিহাইণ্ড ৰিজনটো হৈছে কি আপুনি ভাৰ্চুৱেল ৰেলী কৰিছে 70,000 LCD তেওঁলোকে ডিষ্ট্ৰিবিউট কৰিছে পথাৰে ঘাটে যদি আপুনি চাই 50 জন 20 জন 100 জন মানুহ এতিয়া মই গুৱাহাটীৰ কথাই কৈছো মহাৰাষ্ট্ৰ দিল্লীলৈ নাযাব তাত অতি জটিল কিন্তু গুৱাহাটীৰ ৰোগী এতিয়া আহে বিভিন্ন বয়সৰ যিসকলৰ হতাশা আৰু উদ্বিগ্নতা এনজাইটি আৰু ডিপ্ৰেশ্যন খুব বাঢ়িছে আৰু তেওঁলোকে কিন্তু কৰোণাৰ কথা বাৰে বাৰে কৈছে বাইদেউ টেলিভিশ্যনত চাই থাকোঁ দেখি থাকোঁ এনেকুৱা বা বাতৰিবিলাক পৰিৱেশন কৰি থকা হৈছে আমাৰ যেন কৰোণা হৈ গ'ল বহুতৰ অবচেছিভ কম্পালচিভ ডিজৰ্ডাৰ হৈছে তেওঁলোকৰ কৰোণা ভাইৰাছ তেওঁলোকৰ ভিতৰত শৰীৰত থকা বুলি তেওঁলোকে পৰীক্ষা কৰাবলৈ আমাৰ ওচৰলৈ আহে যিটো সম্ভৱ নহয় গতিকে মানুহৰ মানসিক চাপ নিশ্চয় বৃদ্ধি পাইছে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ পঢ়া শুনাই কেৱল নহয় তেওঁলোকৰ মানসিক স্বাস্থ্য যথেষ্ট তাত অৱনতি ঘটিছে তেওঁলোকো হতাশ হৈছে আৰু বিভিন্ন বয়সৰ মানুহ মই নিজে আজি বহুতক কমেও মই 10 মানুহ তেনেকুৱা লগ পাইছোঁ যিসকলে কৈছে যে কৰোণা ভাইৰাছটো মোৰ ভিতৰত আছে পৰীক্ষা কৰি দিয়ক বা মই ৰাতি শুব নোৱাৰোঁ মোৰ যেন শৰীৰলৈ কৰোণা আহি যাব মোৰ তেনেকুৱা এটা ভাৱ আহি আছে সেইবিলাক একিউট ষ্ট্ৰেছ ৰিয়েকশ্যন বিভিন্ন ধৰণৰ মানসিক মানসিক সমস্যা বাঢ়িছে মানুহৰ সেইটো এটা আহিম মই আপোনাৰ কাষলৈ কিন্তু গুৱাহাটীত এতিয়া সামাজিক সংক্ৰমণ হোৱা বুলি এটা আসামৰ মাজত এতিয়া ব্যাপক চৰ্চা হৈছে কাৰণ একেদিনাই মহানগৰীৰ 50 কৰোণাত আক্ৰান্ত হ'ল আৰু ইয়াৰে হয়তো বহুজনৰ ট্ৰেভেল হিষ্ট্ৰী নাই 25 অধিক লোকৰ ভ্ৰমণ পুৰঞ্জি নাই সেই কথাটোৱে আপোনাক কিছু পৰিমাণে চিন্তাৰ মানে আপোনাৰ মনত চিন্তাৰ উদ্ৰেক ঘটাইছে নেকি তাৰমানে চাওক এইটো কি হৈছে সামাজিক সংক্ৰমণ হৈছে নহয় জানো সামাজিক সংক্ৰমণৰ কাৰণে এইখিনি হৈছে আৰু আমাৰ মানুহখিনিয়ে কি কৰিছে ছ'চিয়েল ডিষ্টেন্সিংটো মানা নাই আৰু আমাৰ যিখিনি নীতি নিৰ্দেশনা ধৰক আমি চেনিটাইজিং কৰিব লাগে বা মাস্ক ওলাই লৈ পেলাই যাব লাগে সেইখিনি কোনেও মানা নাই বহুত সংখ্যকে আমি দেখিছোঁ যদিহে আমি বজাৰলৈ যাওঁ পাচলি কিনিব গৈছোঁ যিজনে কিনিছে তেখেতেও মাস্ক পিন্ধা নাই বা যিজন বেপাৰী তেখেতেও পিন্ধা নাই সেইবোৰৰ কাৰণে অলপ বেছিকৈ বাঢ়িছে বুলি মই ভাবোঁ আৰু তাৰ কাৰণে আমি পেনিক হ'ব লগাও ইমান একো ডাঙৰ কথা নহয় আমি বেছিকৈ টিভি বা ছ'চিয়েল মিডিয়া এইবোৰ চাইহে মানুহবোৰ আচলতে আতংকিত হৈছে বা বৰ বেছি পেনিক হৈছে আমাৰ যিবোৰ নিউজ হয় ধৰক আমি যদি 1 ঘণ্টাও টিভিৰ ওচৰত বহোঁ আমি ধৰক অলপ শিক্ষিত মানুহ বা যিবোৰ অশিক্ষিত মানুহ তেওঁলোকে বহুত বাতৰি ওলায় এতিয়া 50 কথা ক'লো যিকেইজনে ইয়াৰে 25 কোনো ট্ৰেভেল হিষ্ট্ৰী নাই সেইটোতো সত্য
দায়িত্ব সেইটোতো আমি বাতৰি দিবই লাগিব হয় সেইটো আমি আমাৰ সেইটো দায়িত্ব আমাৰ সমাজৰ প্ৰতি দায়িত্ব সংবাদ প্ৰতিষ্ঠান হিচাপে হয় সেইখিনি ক্ষেত্ৰতো আমি পিছ পৰি থাকিব নোৱাৰো সংক্রমিত হল কিয় হল অসাবধানতার কারণে গতিকে আমি নিজে কেনেকে বাঁচি চলিম গতিকে আধাকে বাতৰিটো শুনি বা বাতৰি দেখি যদি তেওঁলোকে ভয় খাই থাকে তেতিয়াহলে মই তেওঁলোকক পরিপক্ক মানসিকতার গৰাকী বুলি নকম কেনেকে বাঢ়িল ইয়াৰ পৰা আমি কেনেকৈ হাত সাৰি চলিব পাৰোঁ সেইখিনি বুজা আৰু সেইখিনি নীতি নিৰ্দেশনা পালন কৰাটোহে গুৰুত্বপূৰ্ণ হয় মীৰা বৰঠাকুৰে এটা কথা কৈছিল যে উৰা বাতৰিৰ কথা আৰম্ভতে আপুনি ক'লে যে উৰা বাতৰি ছ'চিয়েল মিডিয়াত ব্যাপক ৰূপত ওলাইছে আৰু বহুতে এতিয়া মানি লৈছে যে 18 তাৰিখৰ পৰা আকৌ এই প্ৰথম পৰ্যায়ৰ লকডাউনৰ নিচিনা লকডাউন হ'ব কিন্তু সেইবোৰ এতিয়া ৰোধ কৰাটো সকলো ৰাইজক এটা কথা অনুৰোধ জনাম যে যেতিয়ালৈকে অসম চৰকাৰৰ কোনোবা মুখপাত্ৰই নকয় তেতিয়ালৈকে উৰা বাতৰিত কেতিয়াও মানে মানুহ হ'ব নালাগে আৰু এনেকুৱা হ'ব নালাগে চৰকাৰখননো কাৰ চৰকাৰ আমাৰে চৰকাৰ ৰাইজৰে চৰকাৰ গতিকে চৰকাৰে ডেফিনেটলি কৰোণাক লৈ পেলাই ৰাইজক বিপদত পেলাব কেতিয়াও নিবিচাৰে গতিকে তেওঁলোকে যথেষ্ট কামো কৰিছে কোৱাৰেণ্টাইন চেণ্টাৰবিলাক বনাইছে যথেষ্ট দিনে ৰাতিয়ে চৰকাৰৰ মানুহে ঘূৰি আছে কাম কৰিছে আমি সেইবিলাক মানে কেতিয়াও সেইটো মানে আমি নাই বুলি নকওঁ চৰকাৰে যথেষ্ট কৰিছে কিন্তু তাৰ মাজতে মই এটা কথা ক'ব লাগিব মানে চৰকাৰলৈ মই এটা বিনম্ৰ অনুৰোধ আছে এইকাৰণে আমি চৰকাৰক এটা কিছুমান কথা আমি মানে ক'বলগীয়া হয় যে আমিও চৰকাৰৰ এজন ভোটাৰ হিচাপে চৰকাৰখন পাতাত আমিও এটা এটা পাৰ্ট গতিকে চৰকাৰক কৈছোঁ যে আপোনালোকে যিবিলাক নীতি নিয়ম কৰে সকলোৰে কাৰণে সমান কৰিব লাগিব যেনেকৈ দুদিনমানৰ আগত ৰামেশ্বৰ তেলি ডাঙৰীয়া তেখেতে হাফ কোৱাৰেণ্টাইন হ'ল গতিকে মানুহ কনফিউজ হৈ গ'ল যে তাৰমানে কোৱাৰেণ্টাইন সাধাৰণ মানুহ আহিলে সংক্ৰমণ হ'ব ৰামেশ্বৰ তেলি আহিলে সংক্ৰমণ নহ'ব নেকি সেইকাৰণে মই মাননীয় স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়ালৈ এটা বিনম্ৰ অনুৰোধ আপোনাৰ অনুষ্ঠানৰ জৰিয়তে কৰিছোঁ যে সংক্ৰমণটো মানুহক এনেকুৱা কৰি নিদিব যে মানুহ সহজভাৱে লয় যে এইটো মানে ক'ৰবাত পলিটিকেল ফ্লেভাৰ আছে নেকি ডেফিনেটলি নট কেতিয়াও নাই কাৰণ কৰোণাটোত কোনো ধৰণৰ পলিটিক্স হ'বই নোৱাৰে এইটোত কিন্তু যদি আপোনালোকে আপোনালোকৰ নিজৰ মানুহখিনিক যদি আপোনালোকে হাফ কোৱাৰেণ্টাইন কৰে আমাক যদি আপোনালোকে যদি একদম ফুল কোৱাৰেণ্টাইন কৰে ফুল ফেচিলিটি নিদিয়ে তেতিয়াহ'লে ডেফিনেটলি মানুহ মানে বেফিকিৰ হৈ যায় মানে হিমন্ত বিশ্ব শৰ্মাই এটা ইংগিত দিছিল যে নিশাৰ ভাগৰ যিটো সান্ধ্যয়ন আছে 9 বজাৰ সলনি হয়তো 7 বজালৈকে অনা হ'ব পাৰে সেইটো আনিলে কিবা লাভ হ'ব নেকি সেইটোতো কিন্তু মই সাঁথৰ হিচাপত পাওঁ এইটো কেনেকুৱা কৰোণা কিবা এটা কিবা এনেকুৱা নেকি মানুহ বা ভূত চুটৰ নিচিনা এনেকৈ দৌৰি ফুৰা বস্তু নেকি যে 7টা বজাৰ পিছত আৰু কৰোণা পূৰা গুৱাহাটীত ঘূৰিব 7টা বজাৰ পিছৰ কথাটো মাননীয় স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়ালৈ মই এটা কথা অনুৰোধ জনাইছোঁ 7টা বজাৰ পিছত আমি 7টা বজাৰ পিছতো কেইবাদিনো বিশেষ এচেঞ্চিয়েল কামত আমি এন জি অ'ৰ থ্ৰুদি ঘূৰিছোঁ তেতিয়াতো ডাম্পাৰ চাম্পাৰ ভিতৰৰ অবৈধ গাড়ীবিলাক চব ঘূলি আছে মদৰ গাড়ী চাড়ী চব গৈ আছে গতিকে সেইবিলাকো নটিচ কৰে গম পাইছে নাই পিপল আৰ ভেৰি স্মাৰ্ট কৰোণাৰ ক্ষেত্ৰত নহয় মোৰ যিটো মোৰ মনলৈ এটা চিন্তাৰ কথা এটা আহিছে সেইটো মই ভাবোঁ যে কৰোণাৰ লগে লগে যি এটা আৰ্থিক অনাটন হৈছে মানে আইন শৃংখলা কথাটো আপুনি কব আইন শৃংখলা ব্যৱস্থাৰ কাৰণেই হয়তো সেইটো কৰা হৈছে কাৰণ নিশাৰ ভাগত বিভিন্ন অপৰাধ হোৱাৰ সম্ভাৱনা যথেষ্ট বাঢ়ে সেইটো মোৰ নিজৰ মাৰ ঘৰত হৈছিলে বাইদেৱে কোৱা কথাটো মই মানিছো যে এনেকে মানুহে আইন শৃংখলা ব্যৱস্থা কোনো পালন নকৰাকৈ নিশাৰ ভাগত কাৰ্ফিউৰ অৱস্থাটো মানুহ ঘূৰি ফুৰিছে কিন্তু তাৰ মাজতে হয়তো অকণমান হ'লেও নিয়ন্ত্ৰিত হ'ব চাগে কাৰণ কিয় আমি দেখোঁ যে এই যিখিনি মানুহৰ আৰ্থিক অনাটন হৈছে বা কিছুমান অসামাজিক ব্যক্তিত্ব যিবিলাক আছে যিবিলাক চোৰ ডকাইত আছে তেওঁলোকে সেই বস্তুটোৰ সুবিধা ল'ব পাৰে গতিকে নিশাৰ ভাগত কাৰ্ফিউৰ সময়ত তেওঁলোকে ক'ৰবাত যদি গৈ কিবা এটা পৰিস্থিতিৰ সৃষ্টি কৰে তেতিয়াহ'লে হয়তো আৰক্ষীক আমি খবৰটো দিলে তেওঁলোকে হয়তো মন্তব্য কৰিবলৈ বাধ্য হৈছে লগতে আমি আমাৰ এগৰাকী চিকিৎসক অতিথি আছে ডক্টৰ নৱজ্যোতি গগৈ আই চি এম আৰৰ সৈতে যিহেতু তেওঁ পোনপটীয়াকৈ জড়িত তেওঁৰ লগতো আমি কথা পাতিম লগতে অলকমণি ভট্টাচাৰ্য আছে এগৰাকী সমাজকৰ্মী তেওঁ নিজৰ মনোভাৱ প্ৰকাশ কৰিব আৰু এগৰাকী ব্যৱসায়ী সঞ্জয় সোচেৰিয়া তেওঁ আমাৰ সৈতে কিছু সময়ৰ পাছতেই লাইভত থাকিব তাৰ পূৰ্বে চমু বাণিজ্যিক বিৰতিৰ সময় স্বাগতম আপুনি চাই আছে প্ৰাইম টিভিত মই বিশিষ্ট চিকিৎসক ডাক্তৰ নৱজ্যোতি গগৈৰ কাষলৈ এইবাৰ পোনপটীয়া সম্প্ৰচাৰত যাব বিচাৰিছোঁ যিহেতু আপুনি ভাৰতীয় আয়ুৰ্বিজ্ঞান অনুসন্ধান পৰিষদ অৰ্থাৎ আই চি এম আৰৰ সৈতে পোনপটীয়াভাৱে জড়িত আৰু বৰ্তমান অৱস্থাক লৈ আমি আলোচনা কৰি আছোঁ যে এতিয়া ভাৰতত বা অসমত বৃদ্ধি পাব ধৰিছে কৰোণা আক্ৰান্ত লোকৰ সংখ্যা এই পৰিস্থিতিত আপোনাৰ দৃষ্টিত কেনেধৰণৰ সিদ্ধান্ত চৰকাৰে গ্ৰহণ কৰিব লাগে
কোনোবাই কৈছে যে আকৌ লকডাউন হ'ব লাগে, আনকি আজি জুবিন গাৰ্গেও মন্তব্য প্ৰকাশ কৰিছে যে পূৰ্ণ পৰ্যায়ৰ লকডাউন আকৌ হ'লে ভাল। আপোনাৰ মতে কি আই চি এম আৰৰ তৰফৰ পৰা আপুনি কি ক'ব বিচাৰিব? বিভিন্ন ধৰণৰ আলোচনা আমাৰ মাজত সঘনাই হৈ থাকে। মই তেওঁলোকৰ ওচৰলৈ গৈছিলোঁ, মই কালিও গৈছিলোঁ তেওঁলোকৰ ওচৰলৈ আলোচনা কৰি কিছুমান আমাৰ ডিব্ৰুগড়ৰ পৰিপ্ৰেক্ষিতত মই কথা কেইটামান ক'ব বিচাৰিছোঁ। ডিব্ৰুগড়ত এতিয়ালৈকে আমি যিমানবোৰ কেছ পাই আছোঁ তাৰপৰত 99% মানুহৰে একেবাৰে চিমটম নাই। 1% মানুহৰ কিছু মাইল্ড চিমটম আছে যিবিলাক ক'ভিড ৰোগী বুলি মানুহে ভয় কৰি আছে। সেই ৰোগীসকলৰ ভিতৰত এনেকৈ আছে সাধাৰণ আমাৰ যিটো ফ্লু বেমাৰ হয় সাধাৰণ সেই ফ্লু বেমাৰটোতকৈ নিম্নমানৰ, ইমানেই সাধাৰণ ইনফেকশ্যন যিটো দেখা গৈছে। এটা সেই পৰিপ্ৰেক্ষিতত আমি কিছু ষ্টাডিও কৰিছিলোঁ কিছুমান ক্ষেত্ৰত, এতিয়া কি ধৰণে বিয়পে, কি ধৰণে বিয়পি যায়, কেনেকৈ ধৰক কমিউনিটি ট্ৰেন্সমিশ্যন হ'ব পাৰে, তেনেকুৱা ধৰণৰ আলোচনাবিলাক কৰি থাকোঁতে দেখি পাইছোঁ যে যিবিলাক মানুহৰ চিমটম নাই তেওঁলোকৰ পৰা সুদূৰপ্ৰসাৰী বেছিকৈ ইনফেকশ্যন হোৱাৰ চান্সেছ বহুত কম। আৰু যিবিলাক মানুহ চিমটম লৈ থাকে, কাহে হাঁচিয়াই বা তেনেকুৱা ধৰণৰ চিমটমবিলাক দেখা দিয়ে, এতিয়া তেওঁলোকৰ পৰা বহুত মানুহৰ সংক্ৰমিত হোৱাৰ চান্সেছ থাকে। এতিয়া কথা হ'ল কি, ইমানেই বেছি বেমাৰী আহিছে সকলোতে আৰু আমাৰ কোৱাৰেণ্টাইন চেণ্টাৰবিলাকত আমি ৰাখিবলৈ জেগা নাইকিয়া হৈ গৈছে। মাজে মাজে আমি তেওঁলোকক এৰি দিবলগীয়া হৈছে সোনকালে। এতিয়া কিছুমান এনেকুৱা ক্ষেত্ৰত আমাৰ প্ৰমাণো পাইছোঁ যে 7 দিনৰ পিছত আমি যিবোৰ এৰিবলৈ বিচাৰিছোঁ সেইবিলাকৰ তেওঁলোকৰ চেম্পুল লৈ পেলাই দেখিছোঁ, ছেকেণ্ড চেম্পুলটো লোৱাৰ পিছত তেওঁলোকৰ মাজত পজিটিভ আহিছে। প্ৰথম চেম্পুল নিগেটিভ, ছেকেণ্ড চেম্পুল বহুতৰে পজিটিভ আহিছে। এটা এক্সাম্পল দিব বিচাৰিছোঁ ইয়াতে। এখন হোটেলত প্ৰায় 50 জনমান আছিলে, তেওঁলোকে শ্ৰমিক এক্সপ্ৰেছত অহা, তেওঁলোকৰ মাজত 3 জন পজিটিভ ওলাইছিল। সেই 3 জন পজিটিভ ওলোৱাৰ লগে লগে বাকীবোৰ কিন্তু নিগেটিভ আহিলে। ডিচিশ্যন এটা লোৱা হৈছে তেওঁলোকক আমি এৰোঁ নেকি। বহুত সময় আলোচনা কৰি পেলাই আমি কণ্টেক্ট ট্ৰেচিং কৰি তেওঁলোকক ফোনযোগে কথা পাতি আমি এটা ষ্টাডি কৰিছিলোঁ, যিবিলাক একেবাৰে ক্লজ কণ্টেক্টত থকা মানুহ তেওঁলোকৰে 5 জন আমি হাই ৰিস্ক হিচাপে চিহ্নিত কৰিছিলোঁ। কৰি পেলাই সকলোকে চেম্পল ল'লোঁ, লৈ পেলাই যিখিনি হাই ৰিস্ক কণ্টেক্ট নহয় তেওঁলোকক এৰি দিলোঁ। এৰি দিয়াৰ পিছত সেই হাই ৰিস্ক কণ্টেক্ট 5 জন যিজন ৰাখি থৈছিলোঁ তেওঁলোক তাতে থাকি আছিলে হোটেলত। তাৰ 3 দিনৰ পিছত ৰিজাল্ট আহিল, দেখা গ'ল যে আমি যিকেইজন হাই ৰিস্ক হিচাপে চিহ্নিত কৰিছিলোঁ সেইকেইজন মানুহে পজিটিভ আহিল আকৌ। তাৰ পৰা বুজা যায় আই চি এম আৰৰ দ্বাৰা গঠিত অপাৰেশ্যন ৰিচাৰ্চ গ্ৰুপৰ বিশেষজ্ঞসকলৰ যিটো অধ্যয়ন তাত কোৱা হৈছে যে লকডাউনৰ কাৰণে অতিমাৰী চৰম শিখৰ পাবলৈ সম্ভৱতঃ 34 দিনৰ পৰা 76 দিন পিছুৱাই গৈছে। ইয়াৰ জৰিয়তে সংক্ৰমণৰ ঘটনা 69ৰ পৰা 97% হ্ৰাস পাইছে আৰু স্বাস্থ্য প্ৰণালী মজবুত কৰিবলৈ কিছু সময় পোৱা গ'ল। কিন্তু এতিয়া যিখিনি শেহতীয়া আপডেট হৈছে যে ইমানৰ পিছতো নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহত হয়তো কৰোনা চৰম শিখৰত উপনীত হ'ব আৰু ফলত আইচলেচন বেড, আই চি ইউ বেড আৰু ভেণ্টিলেটৰৰ অভাৱ হ'ব, যিটো কথা ইতিমধ্যে আপুনি ক'লে, তেতিয়া পৰিস্থিতি অধিক বিষম হ'ব নেকি? নৱেম্বৰলৈকে যদি আমি সময়টো চাওঁ, মানে এতিয়া যেন আমি এতিয়াহে আচল বিপদৰ সময়ত উপনীত হৈছোহি। হয় নে, এই সময়টো আমাৰ কাৰণে বৰ ক্ৰুচিয়েল সময়। এইটো সময়ত আমি কি কৰিব লাগিব, ইউ হেভ টু বি ভেৰি কেয়াৰফুল। আমি প্লেনিং যিটো কৰোঁ, এই প্লেনিংটো এনেকুৱা ধৰণৰ যে আমি উই আৰ নট ৰানিং এ মাৰাথন, উই আৰ নট ৰানিং এ 100 মিটাৰ ৰেচ, উই আৰ ৰানিং এ মাৰাথন। এই বস্তুটো বহুত দীঘলীয়া হ'ব আমিও জানো। যিমানে আমি দীঘলীয়া কৰিব পাৰোঁ সংক্ৰমণটো, লাহে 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 হোৱাটো কৰিব পাৰোঁ, সিমানে আমি ৰোগী চিকিৎসা কৰিবলৈ সক্ষম হ'ম। মই ৰোগী মানে যিবিলাক ৰোগীৰ কথা কৈছোঁ, যিবিলাক হ'ল চিম্পটমেটিক, যিবিলাকৰ নেকি হাই ৰিস্ক গ্ৰুপ, স্পেচিয়েলি অল্ডাৰ জেনেৰেশ্যন অফ পিপল। এতিয়া সেইটো কাৰণে কৰিবলৈ যাওঁতে গোটেই প্ৰক্ৰিয়াটোত বিভিন্ন ধৰণৰ ঠাইত বিভিন্ন ধৰণে প্লেনিং কৰা হৈছে, লকডাউনো কৰা হৈছে। সদায় লকডাউনতো মাহ কেইমাহ ধৰি পেলাই লকডাউনতো সম্ভৱ নহয় ভাৰতৰ নিচিনা কাণ্ট্ৰি এখনত, সেইটো হয়। কিন্তু আমি বৈজ্ঞানিক দৃষ্টিভংগীৰে যদি কথাটো চাওঁ, আমি ভাবোঁ যিটো বাহিৰত এতিয়া কৰি আছে আৰু চি এম আৰৰ মানুহে, তেওঁলোকেও এইটো মানে সহমত দিছে যে যিসকল ৰোগী চিমটমলেছ, চিমটম তেওঁলোকৰ নাই, তেওঁলোকক আমি ঘৰতে হোম কোৱাৰেণ্টাইন কৰিব পাৰোঁ নেকি? আৰু যদি কৰিব পাৰোঁ, তেওঁলোকৰ এতিয়া চৰকাৰৰ ওপৰত হেঁচাটো কমিব আৰু ঘৰৰ মানুহেও তেওঁক ভালদৰে ৰাখিব এটা ৰুমত, কাৰণ তেওঁলোকৰ পৰা বাকীখিনি মানুহ। সেইখিনি কথা আমি অলপ ভালদৰে আলোচনা কৰিম কিছু সময়ৰ পাছত। এবাৰ মই অলকমণি ভট্টাচাৰ্যৰ কাষলৈ যাব বিচাৰিছোঁ। অলকমণি ভট্টাচাৰ্য ডাঙৰীয়া, আমি আলোচনা কৰি আছোঁ এই বৰ্তমানৰ পৰিস্থিতিক লৈ। এতিয়া যেন বেয়াৰ ফালে এই পৰিস্থিতি ঢাল খাব পাৰে সকলোৱে আশংকা প্ৰকাশ কৰিছে, আপোনাৰ মতামত কি হ'ব? চাওক,
আজি যেটো কথা ওলাই আছে যে পুনৰবাৰ আকৌ সেই মাৰ্চ মাহৰ নিচিনা প্ৰথম পৰ্যায়ৰ লকডাউন আৰম্ভ হ'ব নেকি। আজি আমি দেখিলোঁ যে তামিলনাডু চৰকাৰে অহা 19 তাৰিখৰ পৰা 30 তাৰিখলৈকে 5খন ডিষ্ট্ৰিক্টত চেন্নাইকে আদি কৰি কিছু ডিষ্ট্ৰিক্টত তেখেতসকলে লকডাউন দিছেই। এতিয়া কথা হৈছে চাওক, এতিয়া ঘটনা হৈছে যে COVID-19 আজি যি ধৰণে আগবাঢ়িছে, আজি ভাৰতত 3,30,000 পাইছেগৈ, অসমতো সেইদৰে 4,000 পাৰ কৰিলে। কিন্তু মই নাভাবোঁ যে লকডাউনটোৱে আল্টিমেট চলিউশ্যন, আল্টিমেট চলিউশ্যন লকডাউনটো হ'ব নোৱাৰে। যিহেতু লকডাউন আমি দুমাহকাল প্ৰায় মাৰ্চৰ 24 তাৰিখৰ পৰা দুমাহকাল আমি লকডাউনত থাকিলোঁ, তাৰপিছত যেতিয়াই বহিৰাজ্যৰ পৰা বনুৱাসকল বা বহিৰাজ্যৰ মানুহখিনি যেতিয়া অহা আৰম্ভ কৰিলে, বিভিন্ন ৰে'লত আহিলে, বাছত আহিলে বা বিমানৰ যোগেদি আহিলে, তেতিয়াৰ পৰা লাহে লাহে পজিটিভৰ কেছটো বাঢ়ি পেলাই আজি 4,000 আমাৰ অসমত গৈ 4,000 পাইছে। এতিয়া কথা হ'ল চাওক, লকডাউনটোৱে ইয়াৰ কৰোণাৰ কোনো মেডিচিন নহয় বা ইয়াৰ কোনো প্ৰিকশ্যন নহয়। মই ভাবোঁ লকডাউন এটা প্ৰক্ৰিয়া যাৰ কাৰণে ধৰক মানুহখিনি একেবাৰে এটা আইচলেশ্যন কৰি ঘৰত সোমোৱাই ৰাখিলে, সেইটো প্ৰক্ৰিয়া শেষ হ'ল। এতিয়া কিন্তু ইয়াৰ প্ৰধান মহৌষধি হৈছে মানুহৰ নিজৰ সচেতনতা। আপুনি আজি চাওক গুৱাহাটীত যেতিয়া বা অসমত যেতিয়া পূৰ্ণ পৰ্যায়ে লকডাউন চলি আছিলে, তেতিয়া মানুহ ঘৰৰ পৰা ওলোৱা নাছিলে। যি দুয়োজনে এই লকডাউন ব্ৰেক কৰিছিল তেখেতক প্ৰশাসনৰ ফালৰ পৰাও যথেষ্ট তেখেতসকলক পানিছমেণ্ট দিয়া হৈছিল বুলিয়ে মই কওঁ। আমি ভিডিঅ'ৰ থ্ৰুৱেদি তেখেতসকলে বিভিন্ন ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰিছিলে। কিন্তু এতিয়া যিটো পৰিস্থিতি হৈছে, এতিয়া যদি মানুহ সচেতন নহয়, মানে নিজৰ ছাঁটোকে ভূত বুলি কোৱা এটা অসমীয়াত প্ৰবাদ আছে, আপুনি যদি এতিয়া মানুহে নিজে নিজৰ বচাবৰ কাৰণে যিখিনি প্ৰয়োজনীয়তা, যিখিনি আজি কেন্দ্ৰীয় চৰকাৰ, অসম চৰকাৰ, স্বাস্থ্য বিভাগে বাৰম্বাৰ কৈ আছে, আজি কি কৰিব এতিয়া মানুহে সাৱধান হোৱাৰ কথা কৈছে, কিন্তু এতিয়া প্ৰাইভেট অফিচ খুলি দিয়া হৈছে, এতিয়া কি কৰিব মানুহে, মানে সেইটো এটা দুদুলীয়া মনতা যেন সকলোৰে মাজত আছে। অফিচ নগলেও নহয়, অফিচত সকলো এমপ্লয়ী একেলগে আহি পৰিছে, তাত ছ'চিয়েল ডিষ্টেন্সিঙো মেইনটেইন নহয়, মানিব লাগিব, মানিব লাগিব প্ৰশাসনে। তাত মই কৈছো যে চাওক, প্ৰশাসনৰ ইমান মানুহ নাই যে গোটেইখিনি চকুত ৰাখিব, প্ৰয়োজন সাপেক্ষে অঞ্চল ভিত্তিত প্ৰশাসনে কিছু ছ'চিয়েল অৰ্গেনাইজেশ্যনক ইয়াৰ ডিউটি দিব লাগিব। মই কথাটো আগতেও কৈছিলোঁ, অঞ্চল ভিত্তিত যি অফিচ কাছাৰী আছে, দোকান পোহাৰ আছে, ৰাস্তা ঘাট আছে, মানুহক স্ক্ৰুটিনি কৰিব লাগে, মানুহক চাব লাগিব যে তেখেতসকলে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰিছেনে নাই, তেখেতসকলে মুখত মাস্ক পিন্ধে। আপুনি যদি আজি চাই, আজি মই নগাঁৱত আছোঁ, মই নগাঁৱত আপোনাক কৈছোঁ, আপুনি চাওক নগাঁৱত 50 জন মানুহ যদি গৈ থাকে, তাৰ 20 জন মানুহৰ মুখতে মাস্ক নাথাকে। কোনোবা দোকানত আগতে প্ৰথম পৰ্যায়ত যি ধৰণে তেখেতসকলে এটা পৰিৱেশ কৰিছিলে, ছ'চিয়েল ডিষ্টেন্সিং, ঘৰ সন্মুখত ৰচী বান্ধি, সেই পৰিৱেশ লাহে লাহে নাইকিয়া হৈ আহিছে। মানুহে নিজৰ ছাঁটোকে এতিয়া কৰোণা বুলি ভাবিব লাগে, মানুহে ভাবি ল'ব লাগিব যে মই যিজন মানুহৰ লগত সন্মুখত কথা পাতিম, তেখেতৰ কৰোণাৰ আক্ৰান্ত এজন ব্যক্তি। সেই কথাখিনি যদি মানুহৰ মনত ধাৰ বান্ধি লগে, তেতিয়াহ'লে মই ভাবোঁ যে এইটো কিছু পৰিমাণে হাম কাটিব। আৰু এতিয়া লকডাউনৰ কথাটো, লকডাউনটো চাওক, আজি অঞ্চল ভিত্তিত আজি গুৱাহাটীত 19 স্থানে 20টা জেগাত কণ্টেইনমেণ্ট জ'ন হৈ আছে, সেইখিনি লকডাউনতে আছে, সেই যোনখিনি এতিয়া কণ্টেইনমেণ্ট হৈ থকা মানে লকডাউনত নাই জানো। গতিকে এই ধৰণৰ মানুহৰ সচেতনতাই হৈছে এতিয়া ইয়াৰ মেডিচিন, যেতিয়ালৈকে ইয়াৰ ভেকচিন বা কোনো মেডিচিন নোলায়, নহ'লে ইয়াক ৰখাৰ কোনো লকডাউন দি কিবা দি লকডাউন আকৌ পুনৰবাৰ দিলে মানুহৰ যিটো আৰ্থিক অনাটন, মানুহৰ আজি চাওক, যিখিনি আমি মিডল ক্লাছ মানুহ বুলি কওঁ, যিখিনিয়ে সৰু সৰু দোকান পোহাৰ দি দুজন কৰ্মচাৰী চলাই পেলাই চলি আছিলে, সেই মানুহৰ দুমাহকাল কি গতি হৈছে আমি দেখিছোঁ, আমি দেখিছোঁ, আপোনালোকেও দেখিছে, সকলোৱে দেখিছে। সেইসকল মানুহে লাইন কৰি গভৰ্ণমেণ্টৰ চৰকাৰে দিয়া সাহায্যও ল'ব নোৱাৰে। সেইসকলে দুটা নিজৰ দোকানত থকা যি কৰ্মচাৰী দুটা, সিহঁতক বেতনো দি থাকিব লগা হয়। সেইসকল ব্যক্তিয়ে নিজৰ ভাড়াঘৰ, দোকানত খোলা ভাড়াঘৰৰ মালিকক তাগিদাত ভাড়াঘৰৰ পইচাও দিব লগা হয়। সেইসকল মানুহ যদি আকৌ পুনৰবাৰ লকডাউনলৈ আহে, তেতিয়াহ'লে সেইসকলৰ মানুহৰ যি দুৰৱস্থা হ'ব, সেইটো কিন্তু বৰ ভয়ানক ধৰণৰ হ'ব। তাৰ পাছত মানুহৰ মনত এনেকুৱা ভাৱ আহিব নালাগিব যে যা ইমান দিন এনেকৈ চলি আছো, মৰিলেও মৰি ভাৰিলেও আমি ওলাই যাওঁ। গতিকে মানুহে এতিয়া মানুহৰ মনত, মানে সেইটোৱে হৈছেগৈ, এতিয়া এনেকুৱা হৈছে মানুহৰ মনত যে
যি হব হব আর উলাই যাও নিজ কাম কি কইলে পেটৰ ভাত মুঠিৰ কথা আছে আজি ধৰক আপুনি কৈ দিব পাৰে যে লকডাউন দিওক কাৰণ ফ্ৰিজত পুৰা মাহৰ বজাৰ থাকি বেংক বেলেন্স থাকি ঘৰ আলমাৰি 2 লাখ টকা থাকি কব পাৰি যে লকডাউন এটা মানে বাইদেউ কি হৈছে দিনটো হাজিৰা নকৰিলে ৰাতিলে সৰু নজলে সেই ব্যৱস্থাটো সমান্তৰালভাৱে কৰিব লাগিব বাইদেউ কি হৈছে মই কিটোকে কব উলাই যাব লাগিব কিন্তু সাৱধান সাৱধান হ'ব লাগিব এটা 18 তাৰিখৰ পৰা আকৌ পূৰ্ণ পৰ্যায়ৰ সেই আগৰ অৱস্থালৈ ঘূৰি যাব বুলি যিটো উৰাবাতৰি উলাইছে এই মুহূৰ্তলৈকে আমি উৰাবাতৰি বুলি কৈছো কাৰণ তাত কোনো চৰকাৰী নটিফিকেশ্যন অহা নাই তাক লৈ ধুবুৰী আৰু অসমৰ বিভিন্ন প্ৰান্তত আকৌ মানুহে একেলগে বহুত বহুত বজাৰ কৰি দিছে এইখিনি কথাই মই সঞ্জয় সোসেরিয়াৰ পৰা জানিবলৈ চেষ্টা কৰিম তেওঁ এগৰাকী যিহেতু ব্যৱসায়ী ব্যৱসায় ক্ষেত্ৰৰ কথা তেওঁ ক'ব পাৰিব সঞ্জয় ডাঙৰীয়া শুনিছে আপুনি প্ৰকৃততে কি হৈছে আপোনাৰ ব্যৱসায়িক প্ৰতিষ্ঠানত কি হৈছে আমাৰ মানুহজন বুলাই আছে সোশ্যাল ডিষ্টেন্সিং অলপ কম হৈছে মই কথাখিনি শুনা নাই এইটো আগত মীৰা বৰঠাকুৰৰ কাষলৈ আহিছো কেতিয়াবা কল্পনা কৰিছিল নে এনে এক অৱস্থা হ'ব আপুনি যে ক'লে সকলোফালে নৈৰাজ্য একময় পৰিৱেশ এফালে কৰোণা আনফালে আমাৰ মাজত সংঘাত মানুহৰ মাজত যি অৱস্থা বৰ্তমান মাৰামাৰি কাটা কাটি এই শেহতীয়াভাৱে একেলগে 2-3 সপ্তাহত কেইটা ঘটনা ঘটিল গীতাটো লিখা আছে শাস্ত্ৰটো লিখা আছে যে লোকাষ্ট যিটো কাকতি ফৰিং আহিছে কাকতি ফৰিংটো যদি আহে নহয় আপুনি যদি মানে মাইথলজিকেলি যদি চায় বা ধৰ্মীয় শাস্ত্ৰৰ পৰা যদি চায় যে যেতিয়া পৃথিৱীত অৰাজকতা বৃদ্ধি হয় তেতিয়াই প্ৰকৃতি ৰুষ্ট হয় প্ৰকৃতি ৰুষ্ট হ'লে এনেকুৱাবিলাক ঘটনা হয় ভাইৰাছটোতো মানে মানৱ সৃষ্ট গতিকে কথাবিলাক হৈছে কি আপুনি যদি চাৰিওফালে চাই আপুনি মই কৰোণাক এতিয়া 1 মিনিটৰ কাৰণে বাদ দি থওকচোন প্ৰত্যেকটো মানুহ আপুনি আজি এই চেনেলত বহি থাকোঁতে ওলাই যাওঁতে ঘৰ পাবনে নাপাব এনেকুৱা এটা মেণ্টেল ছাপকেশ্যনত আছেনে নাই গোটেই মানুহবিলাক মেণ্টেলি এটা ডিপ্ৰেশ্যনত আছে গোটেই মানুহবিলাক ইয়াৰ কাৰণে হৈছে কি কৰোণাটোক আপুনি যদি একাষৰীয়াকৈ 1 মিনিটৰ কাৰণে থয় সুদীৰ্ঘ আমাৰ ব্ৰিটিছ পাৰ হৈ যোৱাৰ পাছত আমাৰ যিটো অৰ্থনৈতিকভাৱে আমি স্বাৱলম্বী হ'ব নোৱাৰা যিটো আমাৰ চৰকাৰী ছিষ্টেমবিলাকৰ যিটো ব্যৰ্থতা সেইটো কাৰণে আপুনি দেখিছেনে সিদিনাখন সনাতন ডেকাক কেনেকৈ মাৰিলে কালি ঋতুপৰ্ণ ডেকাক কেনেকৈ মাৰিলে তেনে মানুহ কিমান কঠোৰ ফ্ৰাষ্ট্ৰেশ্যনত আছে মানুহবিলাক তাৰমানে মানুহে এতিয়া মানে মুৰ্গী এটা মাৰিবলৈ যিমান সময় লাগে মানুহ এটা মাৰিবলৈ সিমান সময় লাগে গতিকে এই কথাবিলাকৰ কাৰণে ৰাইজক এটা বিনম্ৰ অনুৰোধ জনাইছোঁ আমি যে আমি ৰাইজ যেতিয়ালৈকে সজাগ নহ'ম আমি সচেতন নহ'ম সতৰ্ক নহ'ম তেতিয়ালৈকে কিন্তু এটা ভাল মানে সামাজিক বাতাৱৰণ ঘূৰি নাহিব গতিকে প্ৰত্যেকজন অভিভাৱকলৈও মই আপোনাৰ অনুষ্ঠানৰ জৰিয়তে এটা অনুৰোধ জনাম যে ল'ৰা ছোৱালীসকলকো যিটো সংস্কাৰ দিয়াৰ ক্ষেত্ৰত অভিভাৱকে দায়িত্ব লওক কিন্তু মানে নহ'লে এনেকুৱা এটা দিন আহিব পৰিৱেশটো চাৰিওফালৰ পৰা দূষিত হৈ পৰিছে এফালে ভাইৰাছৰ আতংক ইফালে মানুহৰ মানসিকতা আৰু লগতে ইউনিচেফৰ এটা তথ্য আছে যে ঘৰুৱা হিংসা খুব বাঢ়িছে হা এতিয়া আৰু মানুহে ঘৰৰ ভিতৰতে মানুহে মাৰপিট কৰিবলৈ ধৰিছে এতিয়া আৰু সেইকাৰণে এই যে লকডাউনৰ কথাই হওক বা কোভিড-19ৰ যিটো সমস্যা তাৰ কথা যিহেতু মানুহে আজিকালি মৃত্যু সুলভ কৰোণাটো সুলভ আপুনি এইখিনিতে কিবা এটা হৈ যাব পাৰে সেইটো মানে কোনো গ্যারান্টি দিব নোৱাৰে মানুহ ইমান হিংস হৈ গ'ল ঠিক আছে আমি আসলে অকমান ইতিবাচক দৃষ্টিভংগীৰে যদি আমি চাওঁ সদায় কওঁ যে এই সময়খিনিক যদি আমি অকমান সোণালী সুযোগ হিচাপে লওঁ ঘৰত থকাৰ ক্ষেত্ৰত যদি আমি ইজনে সিজনৰ সৈতে সম্বন্ধবিলাক আৰু সুন্দৰ কৰিবলৈ চেষ্টা কৰোঁ আগতে মাক দেউতাকৰ ল'ৰা ছোৱালীয়ে সময় কটাবলৈ একেলগে নাপাইছিল এতিয়া পায় সেইখিনি যদি সদব্যৱহাৰ কৰোঁ ঘৰুৱা কাম কাজত আগতে ল'ৰা ছোৱালীয়ে মাক দেউতাকক সহায় নকৰিছিল এতিয়া বন্ধ কৰা মানুহো নাইকিয়া হৈছে লকডাউনৰ পিছৰ পৰা গতিকে আমি যদি আটায়ে মিলিজুলি ঘৰৰ কামখিনি কৰোঁ সদায় যদি শাৰীৰিক ব্যায়াম কৰোঁ ৰাতিপুৱা উঠি ধ্যান কৰোঁ যোগ অভ্যাস কৰোঁ সদায় নিয়মীয়াকৈ যদি সোনকালে শুবলৈ যাওঁ ৰাতিপুৱা সোনকালে উঠোঁ আমাৰ যিবিলাক বদ অভ্যাস আছিল আগতে যে গোটেই ৰাতি নুশুওঁ অনবৰতে ফেচবুক ছ'চিয়েল মিডিয়া কৰি থাকোঁ সেইবিলাক যদি ত্যাগ কৰোঁ লাইভত আছে তেওঁ এগৰাকী ব্যৱসায়ী হয় মই কিছু সময় পূৰ্বে এটা প্ৰশ্ন সুধিছিলো আপুনি হয়তো তেতিয়া শুনা নাপালে এতিয়া আকৌ এবাৰ সুধি দিছো যে এই 18 তাৰিখৰ পৰা আকৌ লকডাউন হ'ব বুলি এটা উৰাবাতৰি ওলাই আছে যাক লৈ আপোনালোকৰ ব্যৱসায়িক প্ৰতিষ্ঠানত এতিয়া এনেধৰণৰ অৱস্থা হৈছে বহুতে একেলগে আটাইবোৰ সামগ্ৰী ক্ৰয় কৰি লৈছে এবাৰ যদি আপুনি ভালদৰে বৰ্ণনা কৰি দিয়ে কি পৰিস্থিতি হৈ আছে আপোনালোকৰ তাত
আমার ইয়াত এনেকুৱা কোনো পরিস্থিতি নাই যে মানুষ কোনো স্টক হোল্ড করেছে বা কিবা বেশি পার্চেস করেছে এনেকুৱা কোনো কথা নেই। ইয়ার বাজার খোলা আছে আর আমার মানুষ কিন্তু অল্প সোশ্যাল ডিস্টেন্সিং অল্প কম আছে, এটা আমার প্রশাসনে মেনটেন করে আছে, কিন্তু মানুষ অল্প বুঝব লাগিব কি আমি এটা সোশ্যাল ডিস্টেন্সিং মেনটেন করু বা আমার মাস্ক লওয়া যাও, এটা মানুষের কথা আছে। মাল আমার গুডস আমার ইসেনশিয়াল কমোডিটিস অ্যাভেলেবল আছে বা বেলেগ কাপড় কোক বা মেডিসিন কোক বা হার্বাল যে জিনিসে কোক নয় কেউ আপনি এটু অ্যাভেলেবল আছে, ইয়াত কোনো শর্টেজ নাই। হ্যালো হ্যালো ঠিকই মই তেওঁ ভাল মাতটো ভালদৰে অৱশ্যে শুনা নাই, যি কি নহওক তেওঁ আমাৰ সৈতে লাইনত থাকিব। মই এবাৰ সীমা বৰাৰ কাষলৈ গৈছোঁ, এগৰাকী আপুনি গৃহিণীও হয় তাৰ মাজতে দায়িত্বসমূহ পালন কৰি আছে, এই সময়খিনিত আপুনি নিজে কি উপলব্ধি কৰিলে? এই সময়খিনি আচলতে লকডাউনৰ ফাৰ্ষ্ট পিৰিয়ডত মোৰ কাৰণে খুব ভাল এটা মই কাম কৰিলোঁ, সেইখিনি সময়ত মই ল'ৰাক সময় দিব পাৰিলোঁ। হাজবেণ্ডক আৰু ল'ৰাক সময় দিয়া একেবাৰে নহয়, আৰু লকডাউনৰ ভিতৰতে মই এখন উপন্যাস আৰু এখন কাব্য সংকলন লিখি উলিয়ালোঁ। এখন আপোনাৰ 23 তাৰিখে ৰিলিজ কৰিম, প্ৰেছ ক্লাবত উন্মোচন কৰিম। কবিতা সংকলনখনৰ নাম হ'ল আপোনাৰ বাঁহীৰ সুৰত ৰাধাই নাচে আৰু উপন্যাসখন হ'ল ভগ্ন হৃদয়ৰ উচুপনি। ভাল লাগে কাৰণ আমি যিহেতুকে ল'ৰা ছোৱালীক সময় দিব নোৱাৰোঁ বা হাজবেণ্ডক সময় দিব নোৱাৰোঁ, তেওঁলোকেও আমাৰ পৰা সময় এটা বিচাৰে। আমি ইমানেই ব্যস্ত হৈ পৰোঁ, ল'ৰা ছোৱালীক যেতিয়া সময় দিব নোৱাৰোঁ সিহঁতো অলপ কষ্ট পায় বা ঘৰুৱা বহুত সিহঁতে কেৱল মোবাইলৰ বাহিৰে বেলেগত এংগেজ হৈ থাকি ভাল নাপায়। মাক নাথাকিলে আমাৰ ল'ৰা ছোৱালীবোৰ কি হয়, মোবাইলতে এংগেজ হৈ থাকিব বা আৰু খেলা বেলেগ খেলটো আজিকালি ধৰক ইনড'ৰ গেমছ বা আউটড'ৰ গেমবোৰ নাইয়ে, মোবাইলতে ব্যস্ত, তাৰ কাৰণে সিহঁতৰো বহুত হাৰ্ম হয়। সেইকাৰণে এইখিনি সময়ত মই ল'ৰাকো সময় দিলোঁ, হাজবেণ্ডকো দিলোঁ, লগতে মোকো অলপ সময় দিলোঁ আৰু দি কৰি এইখিনি লিখা মেলা কৰিলোঁ। ঠিকে আছে, মই আকৌ এবাৰ ডক্টৰ নৱজ্যোতি গগৈৰ কাষলৈ যাব বিচাৰিছোঁ। আপুনি কৈছে যে কিমান দিন লাগিব ঠিক নাই, এতিয়া মানে এনেকুৱা হৈছেগৈ আমি কোনো ধৰণৰ এটা সীমা নিৰ্ধাৰণ কৰি ল'ব নোৱাৰোঁ যে কিমান দিনলৈকে আমি সাৱধান হৈ থাকিব লাগিব, বছৰ বছৰ ধৰি হয়তো সাৱধান হৈ থাকিব লাগিব। আপুনি কি এখন ছবি দেখা পাইছে, কেনেধৰণৰ এখন ছবি দেখা পাইছে? চাওক, আমি তেনেকুৱা ধৰণৰ যেতিয়া সিদ্ধান্তলৈ আহোঁ, আমি এই যিটো ডিজিজ ট্ৰান্সমিশ্যনৰ যিটো হিষ্ট্ৰী, এইটো হ'ল এটা ৰেচপিৰেটৰী ইলনেছ। এই ৰেচপিৰেটৰী ইলনেছটোৰ ইউনিভাৰ্চেল প্ৰিকচন যিখিনি ল'ব লাগে, সেই ইউনিভাৰ্চেল প্ৰিকচনখিনি আমি মানোঁ তেতিয়াহ'লে ৰেচপিৰেটৰী ইলনেছটো আমি আমাৰ পৰা আঁতৰাই ৰাখিব পাৰিম। সেইটো প্ৰত্যেকটো ৰেচপিৰেটৰী ইলনেছত একেটাই কথা। এতিয়া ঘটনাটো যিটো কথা ওলাই আছে, ধৰক লকডাউন ইজ এ লাষ্ট ৰিজৰ্ট ফৰ এনি ডিজিজ। এতিয়া লকডাউনটোত আমাৰ ক্ষতিও হ'ব বহুত, কিন্তু ক্ষতি নকৰাকৈ আমি যদি যিটো ইউনিভাৰ্চেল প্ৰিকচন ফৰ ডিজিজ ট্ৰান্সমিশ্যন যদি ভালদৰে মেইনটেইন কৰি পেলাই চাইণ্টিফিক হৈ পেলাই আমি যদি অনাৰ কৰোঁ, উইল হেভ টু অনাৰ দিছ ভাইৰাছ। দেৰ ইজ ন' ৱে আউট, তাৰ কোনো ট্ৰিটমেণ্ট নাই। এই ভাইৰাছটোৰ বিষয়ে আমি খুব কম জানো, সেইকাৰণে আমি উইল হেভ টু অনাৰ দিছ ভাইৰাছ। এই ভাইৰাছটো যদি আমি একো কেয়াৰলেছ হৈ পেলাই আমি যদি যিকোনো ধৰণে ঘূৰা ফুৰা কৰোঁ, আমি যদি নিয়ম কানুন নামানো, তেতিয়াহ'লে আমাৰ বিপদ অনিবাৰ্য। এইটো সেই কথাটো আমি স্বাস্থ্য বিভাগ ব্যস্ত হৈ আছে, আন ৰোগত বিশেষ ধ্যান দিব পৰা নাই নেকি, কৰ্কট ৰোগত এই সময়ছোৱাত চিকিৎসাৰ অভাৱত বহু ৰোগীৰ মৃত্যু হৈছে নেকি, এনেধৰণৰ এটা খবৰো আহিছে। চ' কৰোণাত যিমানখিনি ৰোগীৰ ভাৰতবৰ্ষত মৃত্যু হৈছে, মৃত্যুৰ ভিতৰত মেক্সিমামেই মই ভাবোঁ মেক্সিমামেই কৰোণাত মৃত্যু হোৱা নাই, মৃত্যু হৈছে আদাৰ কজ যিবিলাকত তেওঁলোকে চাফাৰ কৰি আছিলে। এতিয়া আমি ইয়াতো পাইছোঁ তেনেকুৱা বহুত বেমাৰ, বেলেগ বেমাৰ হৈ আছে, কিন্তু মানুহটো ইনচিডেণ্টেলি পজিটিভ। ৰিচেণ্টলি এটা যিটো ৰিঞ্জানৰ ঘটনা হ'ল, ৰিঞ্জানৰ পেচেণ্টটো ইট ইজ নট হি ডিড ডাই অফ কৰোণা, সেই কৰোণাটো ৱাজ এ ইনচিডেণ্টেল ফাইণ্ডিং। তাতে ব্ৰেইন হেমৰেজ হৈ পেলাই অল্টাৰ্ড চেঞ্চেৰিয়াম লৈ পেলাই কিমান দিনৰ পৰা তেওঁ ভৰ্তি হৈ আছিল, তেওঁ মৃত্যু অনিবাৰ্য আছিলে, হি ৱাজ ইন এ টাৰ্মিনেল ষ্টেজ। কিন্তু সেইটো সময়তে তেওঁৰ লগত, তেওঁ যেতিয়া বাহিৰৰ পৰা আহিছিলে, তেওঁৰ গাত কৰোণা ভাইৰাছটো আছিলে চিম্পটমলেছ হৈ পেলাই, এতেকে বেমাৰটোৰ গৈ পিনে তেখেতৰ কৰোণা ভাইৰাছত ব্লেমটো পৰিছে। সেইকাৰণে যিটো আলোচনা হৈছে, মই ICMRৰ লগত আলোচনা কৰি তেওঁলোকৰ পৰা গম পাইছিলোঁ যে ভাৰত মেক্সিমাম মানুহেই আদাৰ কজত মৰিছে, যিটো কৰোণা পজিটিভ হৈ থকাৰ কাৰণে সেইটো আমি কৰোণাত দেখাবলগীয়া হৈছে।
এটা মই যদি নেদেখুৱাওঁ সেই কেটো পজিটিভ কেছটো যেতিয়া সেই পজিটিভ কেছটোৰ মই কেনেকৈ ফলো আপ দেখুৱাম ফলো আপটো দেখাব নোৱাৰোঁ তে সেইটো মানে এইটো নুবুজায় যে সেই মানুহজন কৰোণাত মৰিছে তাৰ কাৰণে এটা বিশদ এনালাইচিছ লাগে আৰু এটা কথা এইখিনিতে ক'ব বিচাৰিছোঁ আমাৰ দেশত এই কৰোণা এতিয়া আমি কৰোণা ইজ ব্ৰিঙিং ডাউন দ্য হোল ৱৰ্ল্ড ইন টু দেয়াৰ নিজ এতিয়া এইটো সময়ত যদি আমি নুবুজোঁ যদি চাইণ্টিফিক নহওঁ আমাৰ যদি গোটেই মেডিকেল যিটো ছিষ্টেম আছে এই ছিষ্টেমটো যদি নতুনকৈ গঢ় নিদিওঁ যদি চান্সেছ নিদিওঁ আমি যদি আমাৰ দেশত থকা মানুহবিলাকক যিবিলাক ইণ্টাৰেষ্টেড ডক্টৰ আছে তেওঁলোকক আমি সুবিধা দিব লাগিব কিবা এটা যদি ভিতৰে ভিতৰতে অসুবিধাত পৰি আছে কোনো এজন লোক তেনেহ'লে চিকিৎসালয়ত যাবলৈ ভয় কৰা হৈছে সি অধিক জটিল ৰূপ ধাৰণ কৰিব সেই মানুহজনৰ যদি কিবা অন্য ৰোগ আছে সেইটো আমাৰ ইগনৰেঞ্চৰ কাৰণে হৈ আছে এইটো যিটো আমাৰ টেবো যিটো হৈ আছে মানুহে যিটো মানুহক এতিয়া অস্পৃশ্য ভবা হৈছে এজন কৰোণা ৰোগী সেইটো বৰ দুখজনক কথা আমাৰ নিচিনা দেশৰ কাৰণে এখন দেশত ভাৰতবৰ্ষৰ নিচিনা দেশখন দেশত যিটো মানৱীয়তাক বহুত বেছি গুৰুত্ব দিয়া হয় তেনেকুৱা এখন দেশত ডেমক্ৰেটিক কাণ্ট্ৰি এখনত এইটো এটা কৰোণা বেমাৰী এটাক তেনেকুৱা অস্পৃশ্য ভবাটো বৰ দুখৰ কথা কালি এটা গধূলি মই যেতিয়া এজনৰ ঘৰত কণ্টেইনমেণ্ট কৰিবলৈ কণ্টেইনমেণ্ট জ'ন ডিক্লেয়াৰ কৰিবলৈ গৈছিলোঁ মানুহজনে ভিতৰৰ পৰা প্ৰাৰ্থনা কৰিছে যে আমাৰ ঘৰৰ সন্মুখৰ পৰা এখন আঁতৰাই দিয়ক নমস্কাৰ কৰিছোঁ এখন আমাৰ ঘৰৰ সন্মুখত নেৰাহিব আঁতৰত লগাওক কণ্টেইনমেণ্ট নহ'লে আমাক মানুহে ঘীণ কৰা হ'ব চ' তেনেকুৱা ধৰণৰ মনোভাৱ আমাৰ মনত অহাটো অতি দুখজনক কথা এটা এডুকেটেড ছ'চাইটিত সেইকাৰণে মানুহে এইটো বুজি পোৱা উচিত মানুহে কওক যে কৰোণা ইজ এ চিম্পল ইনফেকশ্যন এইটো হ'বই এইটো কোনো বাচি যাব নোৱাৰে কৰোণাৰ পৰা ওৱান ডে' অৰ আদাৰ এভৰি ওৱান উই আৰ গয়িং টু গেট ইনফেক্টেড আজি নহয় কালি এদিন নহয় পৰহি এদিন নহয় এদিন আমি এই বেমাৰ ভাইৰাছটোৰ পৰা আমি হাৰিব নোৱাৰোঁ এতিয়া চাওক তাহানি 1916 চনতে হোৱা 18 চনতে 16-18 চনতে হোৱা ইনফ্লুৱেঞ্জা বেমাৰ আমাৰ জানো এতিয়া নহয় আমাৰ প্ৰত্যেকৰে হয় চ' লাইক দিছ গোটেই হিষ্ট্ৰী টেজ এতিয়া হিষ্ট্ৰীয়ে কয় আমি হিষ্ট্ৰী ষ্টাডি কৰিছোঁ যে কোনো ভাইৰাছৰ বাচি নাযায় লাষ্ট 22 ইয়াৰ্ছত 19 নিউ ইনফেকশ্যনছ ইন দ্য ৱৰ্ল্ড এপিয়াৰ সেইটো আমি ষ্টাডি কৰি আছোঁ আমি দেখি আছোঁ 19-20টা নতুন বেমাৰ দেখা দিছে H1N1 বাৰ্ড ফ্লু চুৱাইন ফ্লু ইবোলা তেনেধৰণৰ বহুত আছে যে সেইবিলাকৰ বৰ বেছি কণ্টেজিয়াছ নহয় কাৰণে সেইবিলাক বেমাৰ মানুহৰ আগলৈ অহা নাই মানুহে নাজানে কিন্তু আমি সেই কথাটো জানো ৰাইজক আমি কতো অনুৰোধ কৰিছোঁ কাতৰ অনুৰোধ কৰিছোঁ যে এইটো অস্পৃশ্য ডক্টৰ সংগীতা দত্তৰ কাষলৈ আহিছোঁ এনেকুৱা হৈছে নেকি মানুহে মৰাক লৈ ভয় নকৰে কিন্তু ভয় কৰে 14 দিনৰ সময়টোক লৈ বা 7 দিনৰ সময়টোক লৈ বা অকলশৰে থাকিবলগীয়া সময়টোক লৈ তেখেতে এইমাত্ৰ ক'লে খুব সুন্দৰ কথা এটা কৈছে যে মানুহ কৰোণা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱা মানে মানুহ অস্পৃশ্য হৈ যোৱা নহয় এটা ষ্টিগমা আছে কৰোণাৰ লগত যিটো এটা সময়ত HIV/AIDS লৈ আছিলে মানুহৰ এই তেওঁ কৰোণা পজিটিভ দেই COVID-19 পজিটিভ সেই ঘৰখনকে যেন মানুহে সমাজৰ পৰা একেবাৰে আছুতীয়া কৰি দিবলৈ বিচাৰিছে আমি যিখিনি বৈজ্ঞানিক ভিত্তিক যিখিনি নীতি নিৰ্দেশনা আছে সেইখিনি নিশ্চয় মানিব লাগিব কিন্তু যিটো মানৱীয়তা বোধ সেইটো নাইকিয়া হৈ যোৱাটো খুব দুখজনক এতিয়া কথা হ'ল যে সেই 14 দিনটো আমি বেছি ভয় কৰোঁ নেকি সেই 14 দিনটো লৈও কিছুমান উৰা বাতৰি আৰু কিছুমান ভ্ৰান্ত ধাৰণা কিছুমান আছে সেই 14 দিনৰ কোৱাৰেণ্টাইনটোক বহুত মানুহে জেললৈ পঠিওৱাৰ নিচিনা বুলি ভাবে তাত ভালকৈ খোৱা বোৱা কৰিবলৈ নিদিয়ে তাত ছ'চিয়েল ডিষ্টেন্সিং কৰিব ভালকৈ নাৰাখে গতিকে তেনেকুৱা ধৰণৰ কিছুমান ভ্ৰান্ত ধাৰণাও আছে 14 দিনৰ কিন্তু মানুহে বুজিব লাগিব যে সকলোকেই সেই 14 দিনৰ কোৱাৰেণ্টাইনলৈ পঠিওৱা নাই তেওঁলোকে যদি ক'ৰবাৰ পৰা আহিছে তেতিয়াহ'লে কোৱাৰেণ্টাইনটো বাধ্যতামূলক ঠিক তেনেধৰণে মানুহে সকলো নীতি নিৰ্দেশনা যদি মানি চলে তেতিয়াহ'লে মানুহে কৰোণা তেখেতে কোৱা এটা কথাৰ সৈতে মই একমত নহয় যে আমি আটাই এদিন নহয় এদিন কৰোণাৰ দ্বাৰা সংক্ৰমিত হ'ম সেইটো মই নাভাবোঁ কাৰণ আমি যদি সাৱধানে চলোঁ আমি তেতিয়াহ'লে হাত সাৰি চলিব পাৰিম আৰু সেইকাৰণেতো আমি সাৱধানে চলিছোঁ অলকমণি ভট্টাচাৰ্য ক'ব বিচাৰি আছে অলকমণি ভট্টাচাৰ্য ডাঙৰীয়া আপুনি মতামত প্ৰকাশ কৰিব বিচাৰি আছিল এই ক্ষেত্ৰত এই যিখিনি কথা এই মুহূৰ্তত আমি আলোচনা কৰিছোঁ কি ক'ব আৰু এটা সৰু কথা কৈ লওঁ কথা ক'লে যে সকলো মানুহ ইয়াত আক্ৰান্ত হ'ব সেই কথাটো মই ভাবি নলওঁ কাৰণ মানুহক এতিয়া মই এতিয়াও পুনৰবাৰ কৈছোঁ যে মানুহে যদি ভাবি লয় নিজৰ ছাঁটোকে কৰোণা বুলি তেতিয়াহ'লে মানুহে ইয়াৰ পৰা বাচি থাকিব পাৰিব যেতিয়ালৈকে ইয়াৰ ভেকচিন এদিন নহয় এদিনটো ইয়াৰ ভেকচিন বা মেডিচিন ওলাব এইটো সত্য আজি নহ'লে এবছৰৰ পিছত দুবছৰৰ পিছত ওলাবতো ওলাব গতিকে এই সময়খিনিততো আমি আৰু একেবাৰে বহি দিব নোৱাৰোঁ ঘৰত সোমাই যাব নোৱাৰোঁ গতিকে ইয়াৰ কাৰণে যিখিনি আমি ল'বলগীয়া সাৱধানতা এইখিনি যদি আমি খুব ভালকৈ চলোঁ
ইয়াত যদি আমি নিজৰ মানে প্ৰশাসনৰ ওপৰত সব বস্তু এৰি দিলে নহ'ব আচলতে প্ৰশাসনে সব কৰিব এই কথাটো হ'ব নোৱাৰে মানুহে নিজৰ নিজৰ ডিউটি এতিয়া নিজে নিজে কৰিব লাগিব মানুহে নিজে নিজে নিজক বচাই চলিব লাগিব গতিকে এই ধৰণে আপুনি অথনি ক'লে অফিচ কছাৰী হয় অফিচ কছাৰী চলিছে খুলিছে অফিচ কছাৰীটো সেই ধৰণে এটা চিষ্টেম আছেতো আজিকালি বহুত অফিচ কছাৰী অনলাইনতে কাম হয় আজি ময়ো এজন ব্যৱসায়ী মই যিমান দূৰ পাৰোঁ অফিচলৈ নোযোৱাকৈ মই ব্যৱসায় কৰিবলৈ চেষ্টা কৰিছোঁ ঘৰৰ পৰা ওলা যিমান প্ৰয়োজন নাথাকিলে মই ঘৰৰ পৰা ওলাই নাযাওঁ এই মানসিকতা মানুহৰ আহিব লাগিব কিন্তু আগতে যিধৰণৰ গধূলি হ'লে ধৰক ক'ৰবাত আড্ডা মাৰিবলৈ ওলাই যোৱা ৰাতিপুৱা কিবা এটা ঘৰৰ পৰা ওলাই যোৱা এটা যিটো মানুহৰ মানসিকতা এই মানসিকতা মানুহে লাহে লাহে চেঞ্জ কৰিব লাগিব উপায় নাই তাৰ ছাড়া আৰু বেলেগ উপায় নাই এতিয়া মানুহৰ নিজৰ সচেতনতাটোৱে ইয়াৰ মহা ঔষধ আৰু বেলেগটো ঔষধ ইয়াৰ একো নাই মহা ঔষধ ঠিকে এটা নবজ্যোতি গগৈ ইয়াৰ কিছু এটা কাউন্টাৰ দিব বিচাৰিছে সকলোৱে হোৱাৰ ক্ষেত্ৰত সংক্ৰমণৰ পৰাও ৰক্ষা পৰি চলিব মানুহ ডক্টৰ আজি মানুহক এলার্ট কৰিবলৈ সকলোৰে হোৱাৰ কথা যিটো আপুনি ক'লে সেইটোক লৈ কিন্তু অলপ মোৰ নিজৰ মনতো বহু প্ৰশ্ন উদ্ৰেক ঘটিছে সংগীতা দত্তৰো মনত উদয় হৈছে অলপমণি ভট্টাচাৰ্যৰ মনতো উদয় হৈছে আপুনি ইয়াৰ স্পষ্টীকৰণটো কেনেধৰণে দিব মই এটা আনচাৰটো দিম হয় দিয়ক আমি শুনি আছোঁ কওক আপুনি শুনি আছোঁ আপুনি এতিয়া শুনিছে তেও শুনা নাই মই বিৰতিৰ পাছত এইখিনি কথা আলোচনা কৰিম তাৰ পূৰ্বে পুনৰ স্বাগতম মই এইবাৰ ডক্টৰ নৱজ্যোতি গগৈৰ কাষলৈ পোনপটীয়াকৈ গৈছোঁ কাৰণ বিৰতিৰ পূৰ্বে তেওঁ কৈছিল যে কৰোণা সকলোৰে হ'ব আৰু আমি সেইটো কেতিয়াও বাধা দিব নোৱাৰোঁ সেই কথাটোত যেন কিছু প্ৰতিক্ৰিয়া হৈছে মোৰ মনতো কিছু প্ৰশ্নৰ উত্তৰ ঘটিছে মই পোনপটীয়াকৈ উত্তৰ বিচাৰিছোঁ ইয়াৰ ডক্টৰ নৱজ্যোতি গগৈ ডাঙৰীয়া হয় চাওক আই এম এ পাব্লিক হেলথ এপিডেমিঅলজিষ্ট মই পাব্লিক হেলথ পাৰ্চপেক্টিভ এপিডেমিঅলজিকেল যিমানবোৰ ষ্টাডি আছে যিমানবোৰ সংক্ৰমিত ৰোগ পৃথিৱীত আগতেও হৈছে সেই ওপৰত বেছ কৰি পেলাই কথাটো কৈছোঁ যদি হাৰ্ড ইমিউনিটি কথাটো আছে ইয়াতে হাৰ্ড ইমিউনিটি হ'বলৈ হ'লে 60-70% মানুহৰ ইনফেক্ট হ'ব লাগিব তেতিয়াহে হাৰ্ড ইমিউনিটি ডেভেলপড হ'ব আৰু যদি 60-70% মানুহৰ হাৰ্ড ইমিউনিটি হয় ইনফেকশ্যন হয় তেতিয়াহে হ'ব চ' তাতে মই নিজকে এক্সক্লুড কৰা নাই কিন্তু আই উইল গেট দিছ ডিজিজ ওৱান ডে আৰু এটা কথা আছে আমাৰ আপোনালোকে জানে এনকেফেলাইটিছ এটা সাংঘাতিক ৰোগ সেইটো ভাইৰাছ এনকেফেলাইটিছত যেতিয়া ফাৰ্ষ্ট ভেকচিনেশ্যন আৰম্ভ হৈছিলে অসমত শিৱসাগৰত আৰু ডিব্ৰুগড়তো হৈছিলে তেতিয়া যিকেইটা ষ্টাডি হৈছিলে সেই ষ্টাডিত দেখা গৈছিলে যে 80% অফ দ্য পপুলেশ্যন ৱাজ নেচাৰেলি ইমিউনাইজড তাৰপিছত বাকী 10%ৰ কাৰণেহে 10-50% কাৰণেহে আমি ভেকচিনেশ্যন কৰিবলগীয়া হৈছিলে সেই 10-15% মানুহৰ মাজতো মৰ্টেলিটি হৈছিল এতিয়া কিন্তু বহুত কমিলে ভেৰি ইণ্টাৰেষ্টিংলি এইবছৰ এতিয়ালৈকে আজিলৈকে এটা এনকেফেলাইটিছ পেচেণ্ট ডিব্ৰুগড়ত নাই এই ভাইৰাছ এইটো হৈ থকা অৱস্থাত চ' দিছ ভাইৰাছবিলাকৰ এটা এটা পাৰ্টিকুলাৰ হেৰি থাকে আৰু এইটোৰ ওপৰত বেছ কৰি নতুন ভাইৰাছটোৰ ওপৰত আমি ভাইৰাছটোৰ পৰা হ'ব মই আগৰ ষ্টাডিৰ ওপৰত বেছ কৰি পেলাইহে কথাটো কৈছোঁ ইপিডেমিঅলজিকেল পাৰ্স্পেক্টিভত হাৰ্ড ইমিউনিটি কেতিয়া মানে আমাৰ মানুহৰ দেহত গঢ়িব বুলি আপুনি ধাৰণা কৰিছে মানে বিজ্ঞানে কি কয় এইটো ডিপেণ্ড কৰিব আমাৰ যিটো ছচিয় আমাৰ যিটো বিহেভিয়াৰ আমাৰ যিটো বডি আমি যেনেকুৱা ধৰণৰ এনভাইৰমেণ্টত থাকোঁ আমাৰ বডি গোটেই ফিজিঅলজিতে কেনেকুৱা ধৰণেকৈ এই ভাইৰাছটোৰ ৰিয়েক্ট কৰে হাউ ইমিউন আমি আমাৰ যদি ইমিউনিটি যদি বেছি ভাগে আমি ইমিউন সৰুৰে পৰা আমি সিমান ভেকচিন লোৱা নাই এতিয়া ময়ে বহুতকেইটা ভেকচিন হয়তো সৰুৰে পৰা লোৱা নাছিলোঁ আই হেভ ডেভেলপ মেনি ইমিউনিটি নেচাৰেলি এতিয়া নেচাৰেলি ইমিউনিটি ডেভেলপ কৰা মানুহবিলাকৰ সাধাৰণতে যিটো হাইপাৰ চেঞ্চিটিভ ৰিয়েকশ্যন হয় ইমিউনিটি হৈ পেলাই কৰোণা ভাইৰাছত মানুহ মৰে সেইটো আমাৰ মাজত নহ'ব এতিয়া আমেৰিকা ইটালী এইবিলাকত কি হৈছে দে লিভ ইন এ ভেৰি ডিফাৰেণ্ট কাইণ্ড অফ ছ'চাইটি চ' দে আৰ প্ৰটেক্টেড বাই ভেকচিনছ এণ্ড মেডিচিনছ উইথ তেওঁলোকৰ লংজিভিটিও বহুত বেছি হয় আৰু তেওঁলোকৰ যিটো নেচাৰেল ইমিউনিটি যিটো হয় সেইটো তেওঁলোকৰ কোনোদিন হ'বলৈ নাপায় সেইটো আমি বিশ্বাস কৰোঁ সেইটো আমি আই চি এমৰ লগত বহুত আলোচনা কৰি ষ্টাডিও কৰি আছোঁ এই কথাটো যে সত্য মই কোৱা নাই কিন্তু মোৰ নিজৰ যিটো ভিউ সেইটো কৈছোঁ আমাৰ যিটো ভিউ হয়তো আমাৰ মানুহবিলাকে কৰোণা ভাইৰাছটোক ফাইট কৰোঁতে আমাৰ যিটো বডি ইমিউন ছিষ্টেম আছে সেই ইমিউন ছিষ্টেম উইল ফাইট ইট বেটাৰ দেন আদাৰ কাণ্ট্ৰি ধন্যবাদ সদস্য ডক্টৰ নৱজ্যোতি গগৈ ডাঙৰীয়া এটা কথা মই পোনপটীয়াকৈ এতিয়া ক'ব পাৰোঁ যে প্ৰথম অৱস্থাত আমি সাহস হেৰুৱাই পেলাইছিলোঁ মই দুগৰাকীকেই প্ৰশ্ন সুধিছোঁ এতিয়া আকৌ যে আমি সাহস ঘূৰাই পাইছোঁ আকৌ এনেকুৱা এটা পৰিস্থিতিলৈ আহি গৈছোঁ যে আকৌ যেন সাহস হেৰুৱাই পেলাম এই কালি আজিৰ পৰিৱেশবোৰ চাই কিন্তু এতিয়া আমি এটা ক'ব পাৰোঁ যে লকডাউনৰ বৃদ্ধি কৰিব নালাগে
মইতো ভাবো যে মোৰ ব্যক্তিগত ধাৰণা হ'ল যে লকডাউন বৃদ্ধি কৰিব নালাগে, কাৰণ লকডাউন বৃদ্ধি কৰিলে যিটো প্ৰথম পৰ্যায়ৰ লকডাউন তেতিয়াহ'লে মানুহৰ যথেষ্ট আৰ্থিক অনাটনো হ'ব আৰু মানুহৰ মানসিক স্বাস্থ্য তাত যথেষ্ট অৱনতি হ'ব। ঘৰৰ ভিতৰত আবদ্ধ খোৱা বোৱাৰ আৰ্থিক অনাটন হৈছে বা একে লেঠাৰিয়ে ঘৰৰ ভিতৰতে সোমাই থকাটো ইমান সহজ নহয়, হতাশা উদ্বিগ্নতা সকলোৱে গা কৰি উঠিব, আত্মহত্যাৰ সংখ্যা ঘৰুৱা হিংসাৰ হাৰ বাঢ়িব, হা ল'ৰা ছোৱালীৰ ওপৰত হিংসা খুব বাঢ়িছে, হিংসাত্মক ঘটনা, কাৰণ ঘৰৰ ভিতৰতে উগ্ৰতা বাঢ়িছে আৰু ল'ৰা ছোৱালীৰ যিখিনি মানসিক স্বাস্থ্য বা তেওঁলোকৰ বিকাশ যিটো আমি কওঁ সেই বিকাশৰ ক্ষেত্ৰত যথেষ্ট সমস্যা হ'ব। গতিকে তাতকৈ যদি লকডাউন নহয় মানুহে যদি সাৱধানে চলিবলৈ শিকে, ঘৰৰ পৰা ওলাই যাব, অতি আৱশ্যকীয় হ'লেহে ওলাই যাব কামৰ কাৰণে, সকলো নীতি নিৰ্দেশনা মানি চলিব, উভতি আহিব, নীতি নিৰ্দেশনা ঘৰতো মানিব, তেতিয়াহ'লে আমি সাৰি চলিব পাৰিম। হাৰ্ড ইমিউনিটিৰ কথা আমি যে অকণমান আগতে প্ৰাঞ্জল মই কৈ আছিলো, হাৰ্ড মানে HERD, হাৰ্ড হাৰ্ড মানে অসমীয়াত ক'বলৈ গ'লে জাক, গৰুৰ এজাক গৰু, হাৰ্ড অফ কাউজ। গতিকে হাৰ্ড ইমিউনিটি মানে কি, ইমিউনিটি হ'ল বেমাৰ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা। যিকোনো নতুন বেমাৰ যেতিয়া এখন সমাজলৈ আহে, যেনেকে কৰোণা এটা নতুন বেমাৰ আমাৰ সমাজত, তেতিয়া আমাৰ শৰীৰটোৱে সেই বীজাণুটোক কি ধৰণে নিয়ন্ত্ৰণ কৰিব শৰীৰে নেজানে, কিন্তু যেতিয়া বেমাৰটো কিছুদিন চলি থাকিব, কিছু মাহ বা এবছৰ পাৰ হৈ গ'ল, লাহে লাহে কি হ'ব, বহু মানুহৰ শৰীৰত বা সংক্ৰমিত হৈছে বীজাণুটো, তেতিয়া মানুহৰ শৰীৰটোৰ এনেকুৱা এটা আমাৰ এটা কি বুলি কওঁ মেকানিজম এটা আছে, এনেকুৱা এটা আমাৰ নিয়ন্ত্ৰণ কৰাৰ এটা শক্তি আছে, ইমিউনিটি বুলি যাক কোৱা হয়, বেমাৰ ৰোধ কৰিব পৰা ক্ষমতা। লাহে লাহে আমি সেই কৰোণা ভাইৰাছটো আমাৰ কাৰণে নতুন হৈ নাথাকিব, আমি তাক চিনাক্তকৰণ কৰিম আৰু আমাৰ শৰীৰে সেই কৰোণা ভাইৰাছক ৰোধ কৰিব পৰা আৰু বধ কৰিব পৰা ক্ষমতা আহি যায়, তাক কোৱা হয় হাৰ্ড। গতিকে সেইটো যদি সোনকালে আহি যায় আমি বাচি গ'লো। মই আপোনাৰ অনুষ্ঠানৰ জৰিয়তে ৰাইজক এটা কথাই হওক কম যে ইমিউন ছিষ্টেমটো ষ্ট্ৰং কৰিবলৈ হ'লে মেণ্টেলি ষ্ট্ৰং হৈ থাকিব লাগিব। নিশ্চয় আপুনি যদি ভয় খায়, আপুনি যদি কেঁচিটোকে ফেটি খাব বুলি ভাবে, আপোনাৰ হাৰ্ট এটেক হৈ যাব পাৰে। গতিকে মই ৰাইজক এটা মানে অনুৰোধ জনাম যে ইমিউন ছিষ্টেমটোনো কি, মই যদিও চিকিৎসক নহয় ছাইণ্টিষ্ট নহয় তথাপিও এটা কথা কৈছোঁ, আপুনি ভিতৰত সাহসটো আনিবৰ কাৰণে আপুনি নিজকে ডেভেলপ কৰি ৰাখিব লাগিব। আপুনি যদি পেনিক হৈ যায় তেতিয়াহ'লে ইমিউন ছিষ্টেম অট'মেটিকেলি ডাউন হৈ যাব আৰু কৰোণা হোৱা মানে কিন্তু মৃত্যু হোৱা মানুহ আৰোগ্য হয়। মই এটা কথা আপোনাক কওঁ, মোক এজন খুব গংগাৰামৰ ডায়েবেটিছ ডক্টৰ এজনে মোক কৈছিলে যে আপুনি ডায়েবেটিক পেচেণ্ট, ৰসগোল্লাটো খাওঁতে যদি আপুনি কয় যে চুগাৰ বাঢ়িব, তাৰমানে আপুনি ব্ৰেইনলৈ মেছেজটো দি দিলে মোৰ চাহ মিঠা খাইছো চুগাৰ বাঢ়িব, কিন্তু আপুনি বিন্দাচ ৰসগোল্লাটো খাই দিয়ক, আপুনি তাৰপিছত হাৰ্ট এটেকৰ কথাই নহয় যে আমি ভয় খাই যে পেনিক নহ'ব, সেইটোৱে নহয়, বৈজ্ঞানিক গৱেষণা আছে যে যদি আমাৰ ইতিবাচক চিন্তা চৰ্চা থাকে, আমি যদি পজিটিভ থিংকিঙৰ গৰাকী হওঁ, ইতিবাচক চিন্তা চৰ্চা কৰি থাকিব পাৰোঁ, তেতিয়াহ'লে আমাৰ ইমিউন ছিষ্টেমটো সবল হৈ থাকে, আমি বেমাৰ ৰোধ কৰিব পৰা ক্ষমতা মানে এতিয়াও আমাৰ মানে এটাই হ'ব লাগে উদ্দেশ্য যে আমি অকল যে সেই প্ৰথম পৰ্যায়ৰ লকডাউন হ'ব লাগে সেই কথাটো আৰু ভাবিব নালাগে, একেবাৰে হ'ব নালাগে, আমি সাৱধান হওক, ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰক, আৰু মই নিজৰ ইমিউনিটি কিন্তু মই কৈছোঁ যে কৰোণা হ'লে নমৰোঁ, আই কেন ফাইট, সেইটো মানুহে চবে ল'ব লাগে, একেটা ধাৰণা মোৰো যে আহি যায় আমি তাৰ পৰা আৰোগ্য। ধন্যবাদ জনাইছোঁ সকলোকে, এইখিনি কথা আমাৰ এই অনুষ্ঠানৰ জৰিয়তে আপোনালোকৰ বাবে আমি উপস্থাপন কৰিলোঁ, এটা বাৰ্তা দিবলৈ আমি চেষ্টা কৰিলোঁ, আৰু সেয়েহে লকডাউনক লৈ এতিয়া আৰু বেছি চিন্তা চৰ্চা কৰি থকাৰ একো দৰকাৰ নাই যে আকৌ 18 তাৰিখৰ পৰা লকডাউন হ'ব নেকি, বাকী প্ৰথম পৰ্যায়ৰ নিচিনা তেনেকুৱা নোহোৱাটোৱে এতিয়া সকলোৱে কামনা কৰি আছে, কিন্তু সকলো সাৱধান আৰু সজাগ হোৱাটো দৰকাৰ, তেতিয়াহে আমি এই কভিডৰ সৈতে যুঁজি থাকিব পাৰিম। আজিলৈ বিদায় লৈছোঁ, নমস্কাৰ। This news is